Hello everyone. Good evening to you people. Please let me know that am I audible and the screen is visible or not. Something that you are looking at the screen, it is very new because today in our institute we are just having very much of technical problem in the sense ki yate bor load shedding hoye ase ratipuar pora. So interview backup, your inverter backups are also not feasible to take classes. But আমি এটা বেলেগ এটা এৰেঞ্জমেণ্ট এটা কৰিছোঁ চ' ডেট আমাৰ ক্লাছেছ যাতে লছ নহয়। চ' একবাৰ প্লিজ চবে যোনে যোনে জইন কৰিছা মোক জনাই দিবা ভিডিঅ' আৰু অডিঅ' চব ঠিকে আছেনে নাই? এভৰিথিং অ'কে? অডিঅ' অ'কে? অল ৰাইট, ঠিক আছে। চ' 10 পিপল হেভ জইন। জাষ্ট 2 মিনিট আমি এটা ৰখি দিওঁ। 2 মিনিট পিছত আমি একদম ভালকৈ ক্লাছটো ষ্টাৰ্ট কৰি আছোঁ। চ' কিবা আমি স্ক্ৰীনটো চাগে ফুল স্ক্ৰীন কৰিলে নাহিব, অলপ লিমিটেশ্যনছ আছে বাৰু আজি ক্লাছত। চ' যিমান যি লিমিটেশ্যনছ আছে চব বস্তু মিলাই পেলাই আমি ক্লাছটো আজি কৰোঁ। অল ৰাইট, তো অলপ তোমালোকৰ হ'ব পাৰে ভিজিবিলিটি প্ৰব্লেম, আখৰকেইটা অলপ চুটি চুটি লাগিব পাৰে, বাট আমি আজি মিলাই ল'ম বিকজ ক্লাছ বেছি ক্ষতি কৰিলে আমাৰ প্ৰব্লেম হৈ যাব ৰুটিনটো মিলাওঁতে। অলপ ক্লাছটো দেৰি হ'ল, 15 মিনিট এটা দেৰি হ'ল আমাৰ ক্লাছটো আৰম্ভ কৰোঁতে, বাট ক্লাছ যে আমি ল'ব পাৰিছোঁ দেট ইজ উই আৰ ফৰ্চুনেট এনাফ। অলৰাইট, লাহে লাহে আমি ষ্টাৰ্ট কৰোঁ। আজিৰ আমাৰ টপিক হ'ল আমাৰ ক্লাছ নম্বৰ 7, আমাৰ টপিক হ'ল গভৰ্ণমেণ্ট বাজেটিং এণ্ড টেক্সেশ্যন। অলৰাইট, গভৰ্ণমেণ্ট বাজেটিং এণ্ড টেক্সেশ্যন হ'ল আমাৰ টপিক। লাষ্ট ক্লাছ আমি ক্লাছ নম্বৰ 6ত আমি ফিস্কেল পলিচিৰ বিষয়ে কৰিছিলোঁ। চ' সেই ফিস্কেল পলিচি এটা কণ্টিনিউৱেশ্যন পাৰ্ট হয়, এটা ইম্পৰ্টেণ্ট ব্ৰাঞ্চ অফ ফিস্কেল পলিচি দেট ইজ গভৰ্ণমেণ্ট বাজেটিং এণ্ড টেক্সেশ্যন। অলৰাইট, অ'কে, অলপ চাই লওঁ। মোৰ কাৰণে এইটো অলপ নতুন নতুনহে লাগিছে, অলপ লিখা লিখিৰ দৰে প্ৰব্লেম হ'ব পাৰে। অ'কে, আজিৰ ক্লাছত অলপ লিমিটেশ্যনছ আছে যে আমি অলপ আমাৰ লিখাটো অলপ প্ৰব্লেম হ'ব পাৰে, বাট আমি ট্ৰাই কৰিম যিমান পচিবলি আমি কৰিব পাৰোঁ। ঠিক আছে। চ' একচুৱেলি মেইন বস্তুকেইটা আমি লিখি দিছোঁ, অলৰেডি আই হেভ মেনশ্যন ইন দ্য নোটছ, বাট ষ্টিল যেতিয়া আমি নৰ্মেলি যিবোৰ ক্লাছত কৰি থাকোঁ সেইবোৰ মে বি আজিৰ ক্লাছটোত মিচিং হ'ব। ঠিক আছে, চ' আমি ষ্টাৰ্ট কৰোঁ। Okay, from my side, once again, good evening to all of you. So this is something that I used to say you, যে মই everyday MCQs মই তোমালোকক provide কৰি আছোঁ মোৰ ইনষ্টাগ্ৰাম হেণ্ডেলত @pencil_apurva। তাতে গৈ তুমি মোৰ ষ্টৰিকেইটা চাব পাৰা, হাইলাইটছটো চাব পাৰা, য'ত তুমি এভৰিডে MCQ এটেম্প কৰিব পাৰা। যদি যোনে যোনে ফ'ল' কৰা নাই, বহুতে কৰিছা, বাট এটা বস্তু মই লক্ষ্য কৰিছোঁ, যদিও তোমালোকে ফ'ল' কৰিছা, MCQs কেইটা এটেম্প হোৱা নাই। ফ'ল' কৰাতকৈ বেছি ইম্পৰ্টেণ্ট MCQত এটেম্প কৰা, সেইবোৰ ৰেগুলাৰলি কৰিবা। চ' our first section of our class is government accounts. All right, so government accounts কি হয়? So here we will be discussing about that the government of India financial department কি accounts আছে, মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কি একাউণ্টছ আছে, যি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিবোৰ ট্ৰানজেকশ্যনছ হয়, ৰিচিটছ, এক্সপেণ্ডিচাৰ্ছ, হোৱাট এভাৰ হেপেন্স ইন টু দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, সেইবোৰ কোন ফাণ্ডৰ পৰা হয়। ঠিক আছে, চ' if you see this, there are 3 important funds. It is your consolidated fund of India,
The second one, public account of India. And the third one, contingency fund of India. All right. Number one is your consolidated fund of India. Number two is public account of India. And number three is contingency fund of India. Everything going right now? Audio, video, everything is okay? কিবা problem পালে জনাবা, মই comment section খিনি মোৰ আগতে ৰাখিছো। ব্লাৰ দেখাইছে নেকি কিবা? ব্লাৰটো হোৱা নাই। All okay ना? ठीक है। All okay, fine. So consolidated fund of India, তো ইয়াতে চাবা কিছুমান আৰ্টিকেলছৰ কথাও মেনশ্যনড আছে। Article 266 clause 1, then for consolidated fund of India, then Article 266 clause 2 for public account of India, and Article 267 the contingency fund of India. All right, তার মানে এই আর্টিকেল কিহৰ হয়? আর্টিকেল আমাৰ কনস্টিটিউশন অফ ইন্ডিয়াৰ হয়। তার মানে the consolidated fund of India or the public account of India or the contingency fund of India that you are seeing here, they are the constitutional funds. That is, the government, the Constitution of India specifies or mandates the government of India to create these three funds. Number one, consolidated fund, public account of India, and contingency fund of India. Okay, most probably তোমালোকে এটো বাজেটটো পঢ়ি আহিছা, but just আৰু এবাৰ মই এটা glance এটা দি দিও তোমালোকক। Let's start with the first one, consolidated fund of India. Notes একদম prepared আছে, সব বস্তু ready আছে, just এতিয়া খালি মোৰ lectureটো ভালকে শুনিবা। হেতুৱে তোমালোকৰ কাৰণে sufficient হ'ব বাৰু। Already the PPT have been uploaded, তাৰে পৰা তোমালোকে download কৰি ল'বা। So consolidated fund of India is considered as the major and the most important fund of India. Why it is the most important fund of India? Because কি কৈছে first point of Sabha, all revenues received by the government, all the revenues received by the government are received here. মানে government of India যিমান যি receipts পাব লাগে, government যিমান পইচা পাব, আর কি type of receipts আছে we will discuss. Fine. কি type of receipts আছে we will discuss. But for the time being, এটো জানি লোৱা, consolidated fund of India governmentor প্ৰত্যেকটো receipt governmente এইটো fundত ৰাখে। আৰু governmentor যি expenditure কৰিবলগীয়া আছে, whatever expenditure, whatever type of expenditure it is, government কোনটো fundৰ পৰা কৰিব? governmente consolidated fund of India পৰা কৰিব। Okay, so all revenues received by the government of India are credited here. Fine. And all the legally authorized payment, point number 4 to Sabha, all the legally authorized payment on behalf of India are made out of this fund. ঠিক আছে? Next, second point to তুমি এবাৰ চাবা। Second point ত কি লিখিছে কি all loans raised by the government by the issue of treasury bills, loans and ways and means advance. মানে treasury bill, loans, treasury bills এবোৰ কি হয় আমি financial market ক্লাছত পঢ়িম, বা for the time being মই কৈ দিও treasury bills are what? Treasury bills are government securities. এই যে আমি bonds পঢ়িছিলো মনত আছে monetary policy, তো treasury bill is also a kind of government bond. Okay, it is also a kind of government bond. কি government যেতিয়া পইচা লব পাব্লিকৰ পৰা, তেতিয়া government হেতু consolidated fund of India থব। যদি government কিবা লোন লবলগীয়া আছে, government consolidated fund of India থব। Ways and means of advances, ways and means advances কি? This is the facility through which the government of India take money from RBI. RBI যেতিয়া government of India পইচা দিয়ে, সেই facility টো কোৱা হয় ways and means advances. তো সেইবোৰ পইচা government CFI থব। Also, all money received by the government in repayment of loan, মানে government যদি আগতে আগৰ বছৰ বা তাৰ আগৰ বছৰ বা pastত যদি যেতিয়া government লোন দিছিলে, all the loans are received in the consolidated fund. ঠিক আছে? তো যি receipt হ'ব সব তাতে government ৰাখিব। Last point চাবা, the consolidated fund of India is operated as
parliamentary law, it means that no money out of Consolidated Fund of India can be appropriated except in accordance with the parliamentary law. Etu ki Consolidated Fund of India pora jodi poisa withdraw koribo lage, তেতিয়া কি হ'ব, তেতিয়া কেনেকুৱা কৰা হ'ব, পাৰ্লিয়ামেণ্টত মানি বিল পাছ কৰিব লাগিব বা যাক আমি এপ্ৰপ্ৰিয়েশ্যন বিল বুলি কওঁ, সেই এপ্ৰপ্ৰিয়েশ্যন বিল পাছ কৰাৰ পিছতহে কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা পইচা ওলাব পাৰিব। উইথড্ৰলটো তেতিয়াই হ'ব যেতিয়া পাৰ্লিয়ামেণ্টে সেইটোক পাছ কৰিব। অলৰাইট, মনত ৰাখিব বস্তুটো, কি দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া ইজ অপাৰেটেড as per parliamentary law। তাৰমানে আমি কওঁ যে Consolidated Fund of India is at the disposal of the parliament। ঠিক আছে, এইটো হোপফুলি তোমালোকে জানা, বিকজ অলৰেডি পলিটি কৰি আহিছা, জাষ্ট এইটো এটা ৰিভিজন হয়। নেক্সট কামছ আৱাৰ পাব্লিক একাউণ্ট অফ ইণ্ডিয়া। পাব্লিক একাউণ্ট অফ ইণ্ডিয়া, তো পাব্লিক একাউণ্ট অফ ইণ্ডিয়াত কি হয়, পাব্লিক একাউণ্ট অফ ইণ্ডিয়াত যি পইচা থাকে এইটো কিন্তু গভৰ্ণমেণ্টৰ পইচা নহয়। মানে ইট ইজ আ টাইপ অফ মানি that government takes from you, but neither it is the income of the government, neither it is the loan for the government। okay, please forgive the system for today। যদি কিবা মই আজি লিখিব পৰা নাই, মই যদি কিবা মুখেৰে কৈছোঁ, তোমালোকে প্লিজ বস্তুকেইটা লিখিবা, লাগিলে মই আজি ক্লাছটো অলপ শ্ল' লৈ আছোঁ। ফাইন, মই কি কৈছোঁ, পাব্লিক একাউণ্টত, in the public account the money that is received by the government, the money that is received by the government or by the government is neither loan, neither it is the income। তাৰ মানে কি, it is just simply পাব্লিকৰ পইচা যোনটো গভৰ্ণমেণ্টে কাটি নিজৰ লগত এটা টাইমৰ কাৰণে ৰাখি দিব, লোন হিচাপেও নহয়, লোন হ'লেতো মানুহক ইণ্টাৰেষ্ট দিব লাগিব। অ'কে, ইনকাম নহয়, কাৰণ গভৰ্ণমেণ্টে সেইটোৰ কাৰণে কোনো বস্তু দিয়া নাই। এক্সাম্পল কি, ইয়াতে তুমি চাবা যেনেকুৱা জুডিচিয়েল ডিপজিট, ছেভিং বেংক ডিপজিট, ডিপাৰ্টমেণ্টেল ডিপজিট, ৰেমিটেন্স, প্ৰভিডেণ্ট ফাণ্ড ডিপজিট, পেঞ্চন ফাণ্ড ডিপজিট, সেইবোৰ আহিব। তাৰমানে কি, যেনেকুৱা প্ৰভিডেণ্ট ফাণ্ড, যেতিয়া তুমি চাকৰি কৰিবা, তোমাৰ চেলেৰীৰ পৰা কি কৰা হ'ব, গভৰ্ণমেণ্টে এটা এমাউণ্ট কাটি থৈ দিব ইন দ্য নেম অফ প্ৰভিডেণ্ট ফাণ্ড অৰ ইন দ্য নেম অফ পেঞ্চন ফাণ্ড, অৰ তুমি যদি হেৰি নেশ্যনেল ছেভিংছ চাৰ্টিফিকেটত পইচা ৰাখিছা, সেইটো তোমাৰ ছেভিংছ ডিপজিট হয়। তো পাব্লিকৰ পইচা গভৰ্ণমেণ্টে নিজৰ এটা একাউণ্টত ৰাখি আছে, কি যেতিয়া টাইম আহিব ফিউচাৰত পাব্লিকক বেনিফিট দিবৰ কাৰণে গভৰ্ণমেণ্টে সেই পইচাটো পিছত ঘূৰাই দিব। কি প্ৰভিডেণ্ট ফাণ্ডৰ পইচাটো কেতিয়া ঘূৰাই দিয়া হয়, প্ৰভিডেণ্ট ফাণ্ডৰ পইচাটো ঘূৰাই দিয়া হয় যেতিয়া এজন এমপ্লয়ী হি ৰিটায়াৰ কৰিব, when he will be 60 years of age। অ'কে, যেতিয়া ৰিটায়াৰমেণ্টৰ টাইমত পইচাটো ঘূৰাই দিব, তো এই যে পইচাটো ঘূৰাই দিয়ে, এইটো গভৰ্ণমেণ্টৰ পাব্লিক একাউণ্ট অফ ইণ্ডিয়াৰ পৰা হয়। তো পাব্লিক একাউণ্ট অফ ইণ্ডিয়াৰ পৰা পইচা খৰচ হয়, মানে গভৰ্ণমেণ্টে ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে লগায়। ইণ্টাৰেষ্টিংলি পাব্লিক একাউণ্টৰ পৰা পইচা যদি উইথড্ৰ কৰিব লাগে, সেইটোৰ কাৰণে কিন্তু পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেলৰ প্ৰয়োজন নাই। কি ক'লোঁ, পাব্লিক একাউণ্ট অফ ইণ্ডিয়াৰ পৰা যদি পইচা উইথড্ৰ কৰিব লাগে, এইটোৰ পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেলৰ প্ৰয়োজন নাই। ঠিক আছে, তাৰ মানে কি, যে the একদম লাষ্ট পেৰাগ্ৰাফটো চোৱা, the public account of India is appropriated by executive action। executive action মানে কি, কাউন্সিল অফ মিনিষ্টাৰে যি ডিচাইড কৰিব, সেইমতে প্ৰেচিডেণ্টে সেই বস্তুটো মানি কেনে প্ৰেচিডেণ্টৰ চাইন, প্ৰেচিডেণ্টৰ এচেণ্ট পোৱাৰ পিছত সেই বস্তুটো হ'ব। চ' আমি ক'ব পাৰোঁ যে পাব্লিক একাউণ্ট অফ ইণ্ডিয়া ইজ এট দ্য ডিছপ'জেল অফ প্ৰেচিডেণ্ট। ঠিক আছে, চ' যিকেইটা বস্তু ক'লোঁ অলৰেডি দেট ইজ লিষ্টেড হিয়াৰ। মই এবাৰ পঢ়ি লওঁ। The public account of India is the fund for the union government to which all other public money received by or on behalf of the government of India is credited। মানে যিকেইটা এমাউণ্ট কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াত ক্ৰেডিট কৰা হোৱা নাই, এইটো ক'ত ক্ৰেডিট কৰা হৈ আছে, এইটো ক্ৰেডিট কৰা হৈ আছে পাব্লিক একাউণ্ট অফ ইণ্ডিয়া। ঠিক আছে, বাকী যি কথা মই ক'লোঁ এই গোটেই বস্তুটো ইয়াতে লিখা আছে। অলৰাইট,
Next is contingency fund of India. What is the meaning of this term? Contingency meaning ki? What do we understand about contingency? Contingency mane ki muk janaba comment up. What do you mean by the term contingency? What is the meaning of the term contingency? Contingency mane hol uncertainty. Okay, what is contingency? Contingency mane hol uncertainty. মানে হঠাৎ কিবা এটা দৰকাৰ পৰিলে, ওকে, কি কিবা এটা এনেকুৱা এটা ডাঙৰ এক্সপেণ্ডিচাৰ গভৰ্ণমেণ্টৰ আগত আহি পৰিলে, ফুড ক্ৰাইচিছ হ'ব পাৰে, কিবা এগ্ৰিকালচাৰটো ভাল হোৱা নাই, পইচাৰ কমি, কিবা কিবি এটা চাৰ্টেইন এনেকুৱা কিবা এটা চিটুৱেশ্যন আহিলে য'ত গভৰ্ণমেণ্টৰ আৰ্জেণ্ট পইচা খৰচ কৰিব লাগে, কিন্তু পাৰ্লিয়ামেণ্ট ছেশ্যনত নাই, দ্য পাৰ্লিয়ামেণ্ট ইজ নট ইন ছেশ্যন, তেতিয়া কি এই যে কণ্টিনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া থাকে তাৰে পৰা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া উইথড্ৰ কৰিব পাৰিব। তাৰ মানে কণ্টিনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া ইজ অলছ' এট দ্য disposal of the President of India and is held by the Finance Secretary on behalf of the President of India. It is very important. কোনে হোল্ড কৰে? প্ৰেচিডেণ্টৰ বিহাফতো থাকে, কিন্তু বাট হু হোল্ডছ ইট? ইট ইজ হোল্ড বাই দ্য Finance Secretary on behalf of the President. Question আহিব পাৰে কি প্ৰেচিডেণ্টৰ ডিছপ'জেলতো থাকে, বাট হু হোল্ড ইট অন দ্য বিহাফ অফ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া? ইট ইজ দ্য ফিনান্স ছেক্ৰেটাৰী। ঠিক আছে? So the contingency fund of India acts as a reserve for emergency expenditures, providing the government with financial flexibility to address unforeseen situation. এটুকে আমি কলো। ঠিক আছে? Yes, right. Probably you are right. Possible future situation, unexpected, possible নহয়, not a possible future situation, it may be a unexpected situation. Yes, Daisy, unexpected but urgent situation of the future, right? Okay, that is your contingency fund of India. Okay, so এই আমি জানিলো, অলপ ৰিভাইজ কৰিলো বুলি ক'ব পাৰো কি কনসলিডেটেড ফাণ্ড অফ ইণ্ডিয়া, পাব্লিক একাউণ্ট অফ ইণ্ডিয়া আৰু কণ্টিনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া। আৰু এই যে আৰ্টিকেল কেইটা আছে কি কনসলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ কাৰণে কোনটো আৰ্টিকেলে বেকিং দিয়ে, পাব্লিক একাউণ্টৰ কাৰণে কোনটো আৰ্টিকেলৰ বেকিং আছে, আৰু কণ্টিনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ কাৰণে কোনটো আৰ্টিকেলৰ বেকিং আছে, এইকেইটা বহুত ইম্পৰ্টেণ্ট। তোমালোকে কিন্তু পুৰা একদম মুখস্থ থাকিব লাগিব, একদম চাৰ্টত নিজৰ ষ্টাডি টেবলৰ আগত এইবোৰ বস্তু মাৰি থৈ দিবা। আৰ্টিকেলছ আৰ ভেৰি ইম্পৰ্টেণ্ট। ওকে, এইখিনিলৈকে সব ক্লিয়াৰ এভৰিথিং? ইফ ইউ হেভ এনি কুৱেশ্যনছ প্লিজ আস্ক, যদি ক্লিয়াৰ জাষ্ট টেল মি ক্লিয়াৰ স্যাৰ। All right. So now there are certain terms: actual data, provisional data, budgetary estimate, quick estimates আৰু revised estimates. So এইকেইটাৰ মিনিং আমি অলপ চাও লাহে লাহে। ঠিক আছে? Now what is actual data? Now যেতিয়া বাজেট বনোৱা হয়, বাজেট বনোৱাৰ টাইমত তিনিটা ইয়াৰ কনসিডাৰ কৰা হয়। এটা হ'ল প্ৰিভিয়াছ ইয়াৰ, দেন কাৰেণ্ট ইয়াৰ, আৰু এটা দ্য ফলোয়িং ইয়াৰ বা বাজেট ইয়াৰ। ঠিক আছে?
তো এই তিনিটা ইয়াৰৰ কনসিডাৰ কৰা হয় প্ৰিভিয়াছ ইয়াৰ, কাৰেণ্ট ইয়াৰ আৰু ফলোইং ইয়াৰ। প্ৰিভিয়াছ ইয়াৰ মানে কি, বা আগতে কাৰেণ্ট ইয়াৰটো বুজি লওঁ। কাৰেণ্ট ইয়াৰটো কি হয়? কাৰেণ্ট ইয়াৰ মানে আমি বৰ্তমান কোনটো ইয়াৰত আছো? বৰ্তমান আমি 2024-25ত আছো, ৰাইট? We are in 24-25, which will end in 31st March 2025. Fine. So amar karne itu current year because the year has not been completed. Now the amar karne previous year ki hobo 2023-24, which has already been completed. Alright, following year ki juntu year karne budget ahibo, that is 25-26. If ekdom simple bosto, I hope this is clear. Fine. Now every year এই ইয়াৰবোৰক ফিস্কেল ইয়াৰ বুলিও কোৱা হয়, কাৰণ এইটো ষ্টাৰ্ট হয় 1st এপ্ৰিলৰ পৰা আৰু এণ্ড হ'ব কেতিয়া? 31st মাৰ্চ অফ দ্য নেক্সট ইয়াৰ, ৰাইট? 1st এপ্ৰিলৰ পৰা ষ্টাৰ্ট হয় আৰু এণ্ড হয় 31st মাৰ্চ নেক্সট ইয়াৰ, ইজন্ট ইট? তো এই ধৰণৰ ইয়াৰক কি কোৱা হয়? ইদাৰ ফিনান্সিয়েল ইয়াৰ বা বাজেটৰ ভাষাত এইটো কোৱা হয় ফিস্কেল ইয়াৰ। গভৰ্ণমেণ্টে ফিনান্সিয়েল ইয়াৰটো ইউজ কৰাৰ জেগাত ইউজ কৰে ফিস্কেল ইয়াৰ, তো আমিও ফিস্কেল ইয়াৰ বুলিয়ে কম। তো এভৰি ফিস্কেল ইয়াৰ ইজ এগেইন ডিভাইডেড ইনটু কোৱাৰ্টাৰ। হাউ মেনি কোৱাৰ্টাৰ্ছ? 4 কোৱাৰ্টাৰ। এটা এক বছৰ 3 মান্থ 3 মান্থ 3 মান্থ 3 মান্থ 3 মান্থছৰ কোৱাৰ্টাৰত ডিভাইড থাকে। নাও previous year যদি আমি কনসিডাৰ কৰো, that is 23-24, it has already been completed because 4টা কোৱাৰ্টাৰ কমপ্লিট হৈ গ'ল। কারেন্ট ইয়ার যদি আমি চাও, কারেন্ট ইয়াৰৰ 4টা ইয়াৰ কমপ্লিট হোৱা নাই, ফাইন, আৰু ফলোইং ইয়াৰটো ষ্টাৰ্টে হোৱা নাই। আমাৰ যে বাজেট কোনদিনা আহে? মই তোমালোকক কৈছিলো, ইফ ইউ ৰিমেম্বাৰ অৰ ইফ ইউ নো, টেল মি অন হুইচ ডেট বাজেট উইল কাম। কোনটো ডেটত বাজেট আহিব? হুইচ ডেট? ফাৰ্ষ্ট অফ ফেব্ৰুৱাৰী, ৰাইট ডেইজি? 1st of February budget আহিব। তাৰমানে 1st of February বুলি ক'লে we will be in the, or we are in the last quarter of the current year. Fine. তো বাজেট যেতিয়া আহিব তেতিয়ালৈকেও কারেন্ট ইয়ার কমপ্লিট নহব। নাও প্রিভিয়াস ইয়ার যোনটো অলরেডি কমপ্লিটেড, এটু কি কোৱা হয়? এটু এই প্রিভিয়াস ইয়াৰৰ যোনবোৰ ডেটা এভেইলেবল হ'ব, এই প্রিভিয়াস ইয়াৰৰ ডেটা কোৱা হয় কারেন্ট ইয়ার। কি বুলি কোৱা হয়? প্রিভিয়াস ইয়াৰৰ কারেন্ট ইয়ার। প্রিভিয়াস ইয়াৰৰ ডেটা কি বুলি কোৱা হয়? একচুৱেল ডেটা। আৰু কারেন্ট ইয়ার যোনটো কমপ্লিট হোৱা নাই, তো গভৰ্ণমেণ্টৰ লগত এভেইলেবল থাকিব ম্যাক্সিমাম 3টা কোৱাৰ্টাৰৰ ডেটা বা হাফ ইয়াৰ 6 মান্থ 6 মান্থছৰ ডেটা এটা এভেইলেবল থাকিব, মানে 2টা কোৱাৰ্টাৰৰ ডেটা। মানে কথা যিয়ে হোক কি কমপ্লিট ইয়াৰৰ ডেটা বাজেট প্ৰিপাৰেশ্যনৰ টাইমত এভেইলেবল নাথাকিব। সেইকাৰণে কারেন্ট ইয়াৰৰ ডেটা কোৱা হয় প্ৰভিজনাল ডেটা। মনত ৰাখিবা, প্রিভিয়াস ইয়াৰৰ ডেটা কোৱা হয় একচুৱেল ডেটা, কারেন্ট ইয়াৰৰ ডেটা কোৱা হয় প্ৰভিজনাল ডেটা। নাও বাজেটারি এস্টিমেটস যোনবোৰ হ'ব, বাজেটারি এস্টিমেটস কাৰ হ'ব? দ্য বাজেট ইয়াৰৰ বা ফলোইং ইয়াৰৰ। বাজেট ইয়াৰৰ এস্টিমেটস ইদাৰ অর বাজেট ইয়ার বা ফলোইং, বাজেটারি এস্টিমেটস ইদাৰ এইটো বাজেট ইয়াৰৰ হ'ব বা ফলোইং ইয়াৰৰ হ'ব। ঠিক আছে, যিকোনো এটা নামে দি তুমি মাতিব পাৰা। ফাইন। ওকে, ক্লিয়াৰ ন এইখিনিলৈকে? ফলোইং ইয়াৰ এইবোৰ কিবা ডাউট থাকিলে জনাবা।
ঠিক আছে। নেক্সট ইজ কুইক এস্টিমেট। আমি বাজেট কি জানো? হোয়াট ইজ বাজেট? বাজেট, ইট ইজ আ স্টেটমেন্ট অফ এস্টিমেটেড রিসিট এন্ড এক্সপেন্ডিচার, রাইট? বাজেটৰ যদি ডেফিনেশ্যনটো আমি চাব যাওঁ, কি বাজেট ইট ইজ দ্য স্টেটমেন্ট অফ এস্টিমেটেড ৰিচিট আৰু এস্টিমেটেড এক্সপেন্ডিচাৰ। না হোৱাট ইজ দিছ মিন এস্টিমেটেড ৰিচিট? কি মানে বাজেট ইয়াৰ যোনটো ফলোইং ইয়াৰ আহি আছে আমাৰ কাৰণে, গভৰ্ণমেণ্ট সেইটো ইয়েৰত কিমান ৰিচিট কৰিব, কিমান পইচা গভৰ্ণমেণ্টে পাব, আৰু এষ্টিমেটেড এক্সপেণ্ডিচাৰ কি গভৰ্ণমেণ্টে সেইটো ইয়েৰ এই আপকামিং ইয়েৰত কিমান টকা খৰচ কৰিবলগীয়া আছে, দেট ইজ ইয়ৰ এষ্টিমেটেড এক্সপেণ্ডিচাৰ। তো এই দুটাক মিলাই কি হয়? বাজেট হয়। এই এষ্টিমেটবোৰ কৰিবৰ কাৰণে এটা ছাৰ্ভে কৰিব লাগিব, কি কিমান কিমান হ'ব। চ' গভৰ্ণমেণ্টে এটা যেতিয়া এটা সৰু চেম্পল এটা লৈ এটা ছাৰ্ভে কৰে, মানে ওপৰে ওপৰে গভৰ্ণমেণ্টে এটা ছাৰ্ভে কৰে, এটা প্ৰথমতে এটা এষ্টিমেট দিলে কি আমাৰ ওপৰে ওপৰে ইমান টকা এটা খৰচ হ'ব কিবা এটা ছেক্টৰৰ কাৰণে, কি হেল্থৰ কাৰণে ইমান এটা খৰচ হ'ব, এডুকেশ্যনৰ কাৰণে ইমান এটা খৰচ হ'ব, বেছড আপন আ স্মল অৰ কুইক ছাৰ্ভে। তো সেই কুইক ছাৰ্ভেৰ পৰা যি এষ্টিমেটছ গভৰ্ণমেণ্টে ওলাব সেইটোক কোৱা হয় কুইক এষ্টিমেটছ। কি ক'লো? কি এটা কুইক ছাৰ্ভেৰ পৰা বা এটা স্মল চেম্পলৰ পৰা গভৰ্ণমেণ্টে ছাৰ্ভে কৰি যেতিয়া এষ্টিমেটছ ওলায় সেইটোক কোৱা হয় কুইক এষ্টিমেটছ। দেন যেতিয়া গভৰ্ণমেণ্টে কেইদিনমান যোৱাৰ পিছত গভৰ্ণমেণ্টে এই কুইক এষ্টিমেটছক কি কৰিব? ৰিভাইজ কৰিব। মানে গভৰ্ণমেণ্টে ফাইণ্ড আউট কৰিলে নহয়, কিবা এটা চেঞ্জেছ কৰিব লাগিব। আমাৰ আগৰ যোনটো এষ্টিমেটছ আছে তাতে কিবা চেঞ্জেছ আছে, কাৰণ সেইটো কুইক ছাৰ্ভেৰ পৰা এটা কৰিছোঁ, বাট গভৰ্ণমেণ্টে এতিয়া আৰু অলপ মানে অলপ গভীৰত গৈ অলপ গহীনতাত গৈ ছাৰ্ভেটো কৰিলে এষ্টিমেশ্যনটো ওলায়, সেইটোক কোৱা হয় ৰিভাইজড এষ্টিমেটছ। মানে কুইক এষ্টিমেটছটো কি হৈ গ'ল, এইটোক আৰু ৰিভাইজ কৰিলে। এডভান্স এষ্টিমেট, এইটো নামতে বুজাই আছে। এডভান্স এষ্টিমেট কাক কোৱা হয়? কি গভৰ্ণমেণ্টে আগতীয়াকৈ এটা লং টাৰ্মৰ কাৰণে কিছুমান এডভান্সত এষ্টিমেট ওলাই থৈ দিয়ে, চ' সেইটোক কোৱা হয় এডভান্স এষ্টিমেটছ। ঠিক আছে। এই এডভান্স এষ্টিমেটছো যদি চেঞ্জেছ ৰিভাইজ কৰিব লাগে, সেই এডভান্স এষ্টিমেটছ আকৌ গৈ কি হৈ যাব? ৰিভাইজড এষ্টিমেটছ। ঠিক আছে, মই আৰু এবাৰ কনক্লুজন কৰি কৈ দিওঁ। কুইক এষ্টিমেটছ হ'ল তোমাৰ এটা কুইক চেম্পল ছাৰ্ভেৰ পৰা এষ্টিমেটছ যোনটো ওলাই গভৰ্ণমেণ্টে সেইটো। ৰিভাইজ এষ্টিমেটছ হ'ল যেতিয়া কুইক এষ্টিমেটছ কিংবা এডভান্স এষ্টিমেটছক গভৰ্ণমেণ্টে ফাৰ্ডাৰ ৰিভাইজ কৰে। এডভান্স এষ্টিমেট কি? এইটো কুইক এষ্টিমেটছতকৈ অলপ বেছি গহীনতা, অলপ বেছি গহীন হয়, অলপ বেছি ডিপত গৈ এষ্টিমেটটো ওলোৱা হয় উইথ আ লাৰ্জাৰ ছাৰ্ভে, দেট ইজ এডভান্স এষ্টিমেট। অল ৰাইট ষ্টুডেণ্টছ, হোপ দিছ ইজ ক্লিয়াৰ টু ইউ। নাও লেট আছ ষ্টাৰ্ট উইথ দ্য বাজেট কম্পনেণ্টছ। ঠিক আছে, এই যে আমি বাজেট এষ্টিমেটছ পঢ়ি আছোঁ, এই বাজেট এষ্টিমেটছ আমি অলপ ডিছকাছ কৰোঁ। তো এই যে আমি এতিয়া ৰেভিনিউ ৰিচিট চাম, তাৰপিছত কেপিটেল ৰিচিট চাম। চাবা ভালকৈ তোমাৰ স্ক্ৰীণত, revenue receipts, then capital receipts, then your revenue expenditure and capital expenditure. These are your budget components. Government or budget components সেবোৰে হয়। তো কি কৈছিলোঁ বাজেট, these are estimated receipt and estimated expenditure. তো estimated receipt দুই ধৰণৰ হয়, এটা হ'ল revenue receipt আৰু এটা হ'ল capital receipt. কি ক'লোঁ? কি revenue, গভৰ্ণমেণ্টৰ revenue বা গভৰ্ণমেণ্টৰ receipt দুই ধৰণৰ হয়, ৰেভিনিউ ৰিচিট কিংবা কেপিটেল ৰিচিট। আৰু গভৰ্ণমেণ্টৰ এক্সপেণ্ডিচাৰো দুই ধৰণৰ হয়, এটা হ'ল ৰেভিনিউ এক্সপেণ্ডিচাৰ কিংবা কেপিটেল এক্সপেণ্ডিচাৰ। ঠিক আছে, তো ওৱান বাই ওৱান আমি চাওঁ কি ৰেভিনিউ ৰিচিট কি হয়। ফাৰ্ষ্টলি ৰেভিনিউ ৰিচিট, এইটো গভৰ্ণমেণ্টৰ, শুনিবা লিখা চব বস্তু আছে, এক্সাম্পলো দিয়া আছে, জাষ্ট ইউ লিচন। কি গভৰ্ণমেণ্টৰ ৰেভিনিউ ৰিচিটছত যেনেকুৱা আহে টেক্স আহে, দেন চেছ আহে, সেইবোৰ আমি ডিছকাছ কৰিম লাহে লাহে। দেন ফাইনছ, পেনাল্টিজ, অ'কে, ইণ্টাৰেষ্ট, গভৰ্ণমেণ্টে যদি লোন দিছে সেইবোৰৰ ইণ্টাৰেষ্ট, দেন গভৰ্ণমেণ্টৰ কোম্পানীৰ পৰা অহা প্ৰফিটছ, দিজ আৰ ইয়ৰ ৰেভিনিউ ৰিচিটছ। ফাইন। Now, what are the characteristics of these receipts? The characteristics of these receipts
are that they are one way. মানে ইদাৰ এইটো মানে যেতিয়া পইচাটো এইটো আহিব গভৰ্ণমেণ্টে এই পইচাটো ঘূৰাই দিব নালাগে বুজিছা গভৰ্ণমেণ্টে সেই পইচাটো ঘূৰাই দিব নালাগে व्हाट डज दिस मीन कि मतलब पैसा अगर आया है गवर्नमेंट के पास तो आया है तो गवर्नमेंटर कोनो लायबिलिटी क्रिएट নহয় कि भाई এইটো পইচাটো ঘূৰাই দিব লাগিব এইটো গভৰ্নমেন্টৰ পিওর ইনকাম হয় यस संगीता राइट डिविडेंड ऑन इन्वेस्टमेंट यस वेरी गुड মানে প্রফিট যোনটো কোম্পানিৰ পৰা যোনটো প্রফিট পোৱা হয় এইটো পার্ট অফ প্রফিটক আমি ডিভিডেন্ড বুলিও ক'ব পাৰো রাইট সো এইবোৰ পইচা যেতিয়া আহে গভৰ্নমেন্টে এইটো ঘূৰাই নিদিয়ে এইটো গভৰ্নমেন্টৰ কোৰ আৰু পিওর ইনকাম হয় So that type of receipts are known as revenue receipt. আৰু এটা বস্তু মনত ৰাখিবা কি revenue receipts যে আছে revenue receipts কিন্তু asset আৰু liability ওপৰত কোনো ধৰণৰ ইফেক্ট নকৰে just you can write down কি no effect on government's liability or assets মানে গভর্নমেন্টৰ লায়াবিলিটি আৰু এসেটছৰ ওপৰত কোনো ধৰণৰ এফেক্ট নপৰে এক্সাম্পল যদি গভর্নমেন্টে কি ট্যাক্স কালেক্ট কৰি আছে ইফ গভর্নমেন্ট ইজ কালেক্টিং ট্যাক্স তো গভর্নমেন্টৰ কোনো লায়াবিলিটি ক্ৰিয়েটো নহয় গভর্নমেন্টৰ কোনো লায়াবিলিটি নকমেও গভর্নমেন্টৰ কোনো এসেটও ক্ৰিয়েট নহয় গভর্নমেন্টৰ কোনো এসেট নকমেও জাস্ট পইচাটো আহি আছে দ্যাটস ইট অলৰাইট Yes, Daisy, you are right. Non-redeemable. Yes, it likha ase sabo para. Government revenue receipts are the income of a government that generates from its operating activities and are non-redeemable. মানে এইটো ঘূৰাই দিব নালাগে এইটো পইচা যে গভৰ্নমেন্টক দিছে আৰু মানুহে এইটো ঘূৰাই পাব তেনেকা বস্তু কোনো নহয় and it do not create liabilities. Okay, beautiful sir. মই আপোনাৰ বটা ষ্টুডেন্ট হয় 22 অক্টোবৰ ব্যাচ ওকে বাট তোমাৰ নামটো জানিলে ভাল আছিল মই তোমাৰ মানে লাইক ফটোটো চাই মই ৰিকগনাইজ কৰিব পৰা নাই নামটো জানিলে ভাল আছিল তেতিয়া মই ৰিকগনাইজ কৰিব পাৰিলো হয় এনিৱেজ সো এই হৈ গল ৰেভিনিউ ৰিসিট তাৰ পিছত আমি যাও ক্যাপিটাল ৰিসিটত ক্যাপিটাল ৰিসিট তো ৰেভিনিউ ৰিসিট যেনেকুৱা তোমাৰ এসেট আৰু লায়াবিলিটিক ইফেক্ট নেপেলায় কিন্তু ক্যাপিটাল ৰিসিট এসেট আৰু লায়াবিলিটিত ইম্প্যাক্ট পেলাব অলৰাইট তাৰ মানে তুমি ইয়াতে জাস্ট এটা বস্তু নোট ডাউন কৰিব পাৰা কি ক্যাপিটাল ৰিসিটৰ কাৰণে either liability of the government increases or assets decreases কি হয়তো গভর্নমেন্টৰ লায়াবিলিটি ইনক্রিজ হ'ব বা গভর্নমেন্টৰ এসেট ডিক্রিজ হ'ব ওকে যেনেকৈ এক্সাম্পল কি লোন যদি গভর্নমেন্টে লোন লয় এটো কি রিসিট হল ন গভর্নমেন্টৰ কাৰণে এটো গভর্নমেন্টৰ কাৰণে রিসিট হল যদি গভর্নমেন্টে লোন লয় কিন্তু যদি লোন লৈছে তো গভর্নমেন্টৰ রিসিট গভর্নমেন্টৰ লায়াবিলিটিটো ইনক্রিজ হ'ব বুজিছা গভর্নমেন্টৰ লায়াবিলিটিটো কি হ'ব ইনক্রিজ হ'ব তাৰ মানে এটো এটা ক্যাপিটাল রিসিট হ'ব বা গভর্নমেন্টে কি কৰিলে গভর্নমেন্টে ডিসইনভেস্টমেন্ট কৰিলে ইয়াত এক্সাম্পল এটা আছে চাব পাৰা ডিসইনভেস্টমেন্ট গভর্নমেন্টে কৰিলে নাও হোৱাট ডু উই মিন বাই ডিসইনভেস্টমেন্ট মানে হল যেতিয়া গভর্নমেন্টে নিজৰ কোম্পানীৰ শেয়াৰছবোৰ গভর্নমেন্টে বিক্ৰী কৰি দিয়ে নিজৰ নামত আছিল গভর্নমেন্টে এটো বিক্ৰী কৰি দিলে প্ৰাইভেটৰ নামত বা আনক হেতু কোৱা হয় ডিসইনভেস্টমেন্ট তেতিয়া গভর্নমেন্টে শেয়াৰ বিক্ৰী কৰাৰ কাৰণে তো পইচা পাব গভর্নমেন্টে শেয়াৰ বিক্ৰী কৰাৰ কাৰণে তো অবভিয়াসলি পইচা পাব কিন্তু গভর্নমেন্টৰ হাতৰ পৰা কি যাব কোম্পানী যাব কোম্পানী শেয়াৰছ যাব তাৰ মানে এসেট ডিক্রিজ হ'ব বা গভর্নমেন্টে নিজৰ কিবা এটা এসেট বিক্ৰী কৰি দিলে গভর্নমেন্টৰ প্লেন বিক্ৰী কৰি দিলে কিবা এটা গভর্নমেন্টৰ ল্যান্ড আছে ফ্যাক্টরি আছিল গভর্নমেন্টে বিক্ৰী কৰি দিলে কথাটো বুজিছা সো হেবোৰত এসেট ডিক্রিজ হয় দোজ টাইপ অফ রিসিটস আর নোন এজ ক্যাপিটাল রিসিটস ঠিক আছে অলৰাইট তো ইয়াতে আৰু এক্সাম্পলস আছে তুমি এটো দেখিব পাৰা অলৰাইট আৰু ইন কেস যদি কিবা কোৱেশ্চনস থাকে তো ইউ হ্যাভ মাই কন্টাক্ট উইথ ইউ পিপল মই গ্ৰুপত আছো যদি নাই গ্ৰুপত মই মেসেজ দিয়ে থাকো আজিও আমি কি কৰিলো গ্ৰুপৰ
query window to open কৰিছো query window open কৰিছো তাতে ষ্টুডেন্টছৰ কি প্ৰবলেম কি নহয় অলপ শুনিছো সো তাৰে পৰা নম্বৰটো লৈ মোক কোৱেশ্চন সুধিব পাৰা Okay, hi Shamima. Yes, I could recognize you. Yes, you are Alankrita Bachahotar. Yes, yes. All right, all right. Good to see you here. Please, আগতেও যেনেকুৱা ক্লাছেছ কৰিছা ৰেগুলাৰলি ইয়াতেও ক্ৰেছ কোৰ্চ আমাৰ CSE PIS একাডেমীৰ পৰা আমি ফ্ৰীত দি আছোঁ চবকে এইবাৰ প্ৰিলিমছৰ কাৰণে ক্ৰেছ কোৰ্চটো পঢ়ি ভালকৈ প্ৰিপেয়াৰ হৈ লোৱা চ' ডেট তোমাৰো এইবাৰ হৈ যায় অলৰাইট যদি কিবা কুৱেশ্যনছ আছে কাৰোবাৰ ৰেভিনিউ ৰিচিট আৰু কেপিটেল ৰিচিটত প্লিজ সুধিব পাৰা যদি কুৱেশ্যন নাই আই শ্বেল প্ৰচিড উইথ ৰেভিনিউ এক্সপেণ্ডিচাৰ মানে এতিয়া এক্সপেণ্ডিচাৰ পাৰ্টত আমি আহোঁ চ' আই উইল বেগ ফ্ৰম ইউ 1 or 2 minutes অফ ব্ৰেক আৰু যদি কুৱেশ্যনছ আছে তেতিয়াহ'লে 2 মিনিটত মোক কুৱেশ্যনটো লিখি পঠাই দিব পাৰা Okay, so Sangeeta, sir, the fines, gifts, and government aids will come under revenue receipts. Yes, Sangeeta, you are absolutely right. Fines, gifts, government aid, everything will come under revenue receipt if government has got those. And similarly, if government is giving, suppose if we are talking about fine, sometimes government has to pay penalty to some organization. Sometimes government has to government gives aid, government gives subsidies. You can just see to watch your screen, the subsidies, the grants, okay, or interest payments, or any such expenditure that government incurs which is again not impacting the asset and liability of the government. All right, those are known as revenue expenditure. Salary, the expenditure the government is doing under the head called salary or pension. That is, the government gives salary and government does not get the money in return, right? Government gives pension, the government does not get the money in return. So মানে পইচা যদি এবাৰ গৈ আছে গভর্নমেন্টৰ পৰা, that is fine, that is full stop. Okay, the government will not get the money in return. You got me? Such type of expenditures are known as revenue expenditure. Okay, it whole revenue expenditure. So the ulta is capital expenditure. Capital expenditure, or popularly known as sometimes as capex, style mari kedeba koy government or government capex mane capital expenditure. This is what ki when the government is doing the expenditure and
government is either creating any asset or government is decreasing any liability. Okay, here government either creates asset or decrease liability. Okay, this is very important. Like say for example, if you see here, acquiring land, government spend money. Government has spent money, did the expenditure and purchased the land. Government purchased a building. Government purchased machinery, equipment. Government or projects. So these are capital expenditure. Government had constructed schools. Government had constructed hospitals, roads, bridges, dams, railway lines, airports, railway stations, seaports, etc., etc., all other infrastructure from where government will be getting money. Okay, that means what? Government creating asset or government is investing in companies. Those are capital expenditure. Then repayment of government borrowing. Okay, government sometime in the past government took borrowing, government taken loan and government now it had repaid. So যেতিয়া repay কৰি দিব government asset, what will happen? The government will decrease the liability because after paying of the loan, the liability will no longer remain the liability. Okay? So these are your capital expenditure. Okay, next. Fine. So this is our clear. We are done with this. The type of receipt, revenue and capital, then the type of expenditure, revenue, expenditure and capital expenditure. Hope this is clear to all of you. Jodi kiba question confusion ase ba clear howa nai muk janaba. Tetiale moi start koru with these two term known as deficit or budget deficit. Now what do we mean by deficit? Deficit mane ki? Deficit mane hol kom. Something is less. বুজিছা কি কিবা কম যিমান প্ৰয়োজন যিমান দৰকাৰ তাতকে কম এই সিচুৱেশনটো কোৱা হয় ডেফিসিট and generally deficit word is used 99% of the time related to finances deficit বুলি ক'লে আমি ৰিসোৰ্সৰ ডেফিসিট বুজো কিংবা আমি ফিনান্স কিংবা পইচাৰ ডেফিসিট বুজো so here deficit and budget deficit are the same thing so budgetot deficit আছে মানে কি কি বাজেটত এটা নেগেটিভ বেলেন্স হৈ আছে নৰ্মেলি যদি আমাৰ যদি খৰচ কৰিব লাগে নৰ্মেলি ইন্ডিভিজুৱেল লেভেলত তুমি লৈ লোৱা যদি আমাৰ খৰচ কৰিব লাগে তেতিয়া হলে আমাৰ এটা ইনকাম হ'ব আৰু এটা এক্সপেন্ডিচাৰ হ'ব which is normally less ki suppose your salary is your 50,000 is your salary and every month you spend almost say 40,000 rupees. That means there is a 10,000 rupees surplus. Okay. But if the case happens so, your salary is 50,000, but your expenditure is crossing 50,000 mark. Your expenditure is suppose 70,000. That means you are now having some negative balance. All right. Your expenditure is more, but your receipt is less. That situation in your individual account or budget is known as budget deficit. So you can read here, budget deficits are a negative balance between a government spending and revenues when government spends more than it collects in tax revenues. Fine. Now there are certain types of deficit like revenue deficit, fiscal deficit and primary deficit. Okay. Now look at this. First of all, revenue deficit. Yate word to ki ase deficit or agot revenue. Fine.
That means it is the excess of revenue expenditure over revenue receipt. The formula to show revenue deficit is equal to revenue receipt. Revenue receipt, sorry, revenue deficit is equal to revenue expenditure minus revenue receipt. Mane revenue expenditure is more, and the revenue expenditure is less. That means the revenue expenditure, revenue receipt already we have discussed just now. When in the government budget, when the revenue expenditure is more than the revenue receipt, that negative balance is known as revenue deficit. Okay, now what does this mean? This means the government does not have enough fund to run its day-to-day operations. Karon revenue expenditure jodi soa etu to day-to-day expenditure karone lage. Yes or no? Day-to-day expenditure like what? Like salary dia, then rent dia, everything. GG tumi revenue expenditure or GG examples tumi saisa hebu day-to-day expenditure. To revenue deficit থাকা কি মিন কৰে কি গভৰ্ণমেণ্টৰ ওচৰত এনাফ ফাণ্ড নাই, গভৰ্ণমেণ্টৰ ওচৰত এনাফ ফাণ্ডছ নাই so that government can fund its day-to-day operations. Okay, so যদি গভৰ্ণমেণ্টৰ suppose 100 crore rupees খৰচ কৰিবলগীয়া আছে আৰু গভৰ্ণমেণ্টৰ তাত ৰেভিনিউ ৰিচিট আছে 80 crore rupees, তো গভৰ্ণমেণ্টৰ 20 crore ডেফিচিট এটা হৈছে, সেইটো কি বুলি কোৱা হয় ৰেভিনিউ ডেফিচিট। তো এই ৰেভিনিউ ডেফিচিটটো গভৰ্ণমেণ্টে ক'ৰ পৰা ফাণ্ড কৰিব? গভৰ্ণমেণ্টে ফাণ্ড কৰিব ইদাৰ গভৰ্ণমেণ্টে পইচা বৰ কৰিব, বা গভৰ্ণমেণ্টে নিজৰ এছেট বিক্ৰী কৰিব, বা গভৰ্ণমেণ্টে নতুন নতুন টেক্সেছ লগাব। ওকে, বা যি এক্সিষ্টিং টেক্স আছে সেই টেক্স ৰেট কেইটা বঢ়াই দিব, কি গভৰ্ণমেণ্টে নিজৰ ইনকামৰ চ'ৰ্চেছ কেইটা বঢ়াব। চিম্পল, either by increasing the tax, introducing new tax, or by borrowing money, taking loan, or by selling asset. Fine. So it will revenue deficit. This you are saying current মানে current expenses বোৰ বেছি বাঢ়িছে but current revenue বোৰ কমিছে। Yes, current word to use কৰাৰ কোনো প্ৰয়োজন নাই। নৰ্মেলি revenue word টো আমি জানো ক'ত লাগে, জাষ্ট ক'লে হ'ল revenue expenditure কেইটা বাঢ়িছে। কাৰেণ্ট বুলি নহয়, কাৰেণ্ট বুলি ক'লেও কেনেকুৱা হ'ব যে চেলাৰী, যেনেকুৱা চেলাৰী দিয়ে থাকে পুৰণা এক্সপেণ্ডিচাৰ চেলাৰী দি থাকিব লাগে। চ' কাৰেণ্ট নাবাঢ়িলেও হ'ব, ইট ইজ অলছ' ফেক্টৰ কি কাৰেণ্ট এক্সপেণ্ডিচাৰ বাঢ়ি গ'ল, বাট আগৰ যোনবোৰ এক্সপেণ্ডিচাৰ আছিলে সেইবোৰো কৰি আহিছে, ট্ৰেডিশ্যনেল এক্সপেণ্ডিচাৰ সেইবোৰ। কাৰেণ্ট ৱৰ্ডটো আমি কেতিয়াবা ফিনান্সত বা একাউণ্টছত বিশেষকৈ কিবা এটা কাৰণত কৰোঁ, সেইকাৰণে মই মানা কৰিলোঁ কাৰেণ্ট ৱৰ্ডটো ইউজ কৰাৰ কোনো প্ৰয়োজন নাই। Rather you will use the word revenue because we know the word revenue. Fine. Next comes your fiscal deficit. Okay, fiscal deficit to bujhwar agot I want you to see the formula first. What is the formula here? The formula is fiscal deficit is equal to total expenditure minus total revenue excluding the borrowing. Total expenditure minus total revenue excluding the borrowing. Fine. মানে এতিয়া বাজেট ডেফিচিট এটা ওলোৱা হ'ব, মানে গভৰ্ণমেণ্টৰ যিমান যি এক্সপেণ্ডিচাৰ কৰিবলগীয়া আছে, whether it is revenue expenditure or capital expenditure, সব বস্তু ধৰিলে গভৰ্ণমেণ্টে। তাৰপিছত গভৰ্ণমেণ্টৰ যিমান টোটেল ৰেভিনিউ আছে, all the revenues, all the receipts from the revenue receipts, all the receipts from the capital receipts, like selling asset. Suppose for example, এটা example মই তোমালোকক কৈ আছো কি গভৰ্ণমেণ্টৰ টোটেল এক্সপেণ্ডিচাৰ হ'ল 100 crore, সেই 100 crore ৰেভিনিউ এক্সপেণ্ডিচাৰ সোমাই আছে, সেইটো 100 crore কেপিটেল এক্সপেণ্ডিচাৰ সোমাই আছে। তো এই 100 crore টো খৰচ কৰিবৰ কাৰণে গভৰ্ণমেণ্টৰ ওচৰত মানা 50 crore
ৰেভিনিউ ৰিচিট আছে, তো 100 crore পৰা 50 crore লগাই দিলে ৰেভিনিউ ৰিচিটত, তো গভৰ্ণমেণ্টৰ আৰু বাকী থাকি গ'ল কিমান 50 crore। তো এই 50 crore কি হৈ গ'ল, 50 crore খৰচ কৰিবৰ কাৰণে গভৰ্ণমেণ্টৰ তাত এতিয়া পইচা নাই। তো গভৰ্ণমেণ্টে এতিয়া নিজৰ এছেট বিক্ৰী কৰা আৰম্ভ কৰিলে। তো এছেট বিক্ৰী কৰি যি পইচাটো পায় সেইটো কি হয়, এইটো কেপিটেল এক্সপেণ্ডিচাৰ হয়। য়েছ অৰ নো? চাই লওঁ আমি এছেট বিক্ৰী কৰাটো যে কেপিটেল এক্সপেণ্ডিচাৰ। সৰি, কেপিটেল এক্সপেণ্ডিচাৰ নহয়, কেপিটেল ৰিচিট, আই এম সৰি, কেপিটেল ৰিচিট না কি, এই যে ডিসইনভেষ্টমেণ্ট, নিজৰ কোম্পানীৰ শ্বেয়াৰ বিক্ৰী কৰি দিলে পইচা পালে, অৰ যিকোনো এছেট যদি গভৰ্ণমেণ্টে বিক্ৰী কৰি দিলে, কোম্পানী বিক্ৰী কৰি দিলে, গভৰ্ণমেণ্টৰ নিজৰ প্ৰপাৰ্টি বিক্ৰী কৰি দিলে, অল ৰাইট। তো সেইবোৰ বিক্ৰী কৰি সেইবোৰতো কেপিটেলত আহি গ'ল। তো তাতে আমি 50 কোটি টকা ৰেভিনিউ ৰিচিট লগাই দিলোঁ টোটেল এক্সপেণ্ডিচাৰত, আৰু আমি 20 কোটি টকা লগাই দিলোঁ এছেট বিক্ৰী কৰি, মানে কেপিটেল এক্সপেণ্ডিচাৰ। কিন্তু এছেট বিক্ৰী কৰি যোনটো কেপিটেল এক্সপেণ্ডিচাৰ হয় সেইটো কিন্তু বৰোয়িং নহয়, ৰাইট, কিন্তু কেপিটেল এক্সপেণ্ডিচাৰ। তো বাকী এতিয়া থাকি গ'ল 30 crore, 100 crore টোটেল এক্সপেণ্ডিচাৰ আছিলে, মাইনাছ 50 crore ৰেভিনিউ ৰিচিটত গ'ল, মাইনাছ 20 crore গ'ল এছেট বিক্ৰী কৰি কেপিটেল ৰিচিটছত। এতিয়া যে 30 crore আছে গভৰ্ণমেণ্টে ক'ৰ পৰা আনিব? সেইটো গভৰ্ণমেণ্টে আনিব বৰো কৰি। তাৰ মানে আমি ক'ব পাৰোঁ ফিস্কেল ডেফিচিট ইজ নাথিং বাট দ্য বৰোয়িং নিড অফ দ্য গভৰ্ণমেণ্ট। কি গভৰ্ণমেণ্টৰ যিমান পচিবল চ'ৰ্চেছ আছিলে পইচা অনাৰ, গভৰ্ণমেণ্টে আনিলে, নিজৰ ইনকামটো লগাই দিলে, নিজৰ এছেট বিক্ৰী কৰি লগালে, তাৰ পিছতো যদি গভৰ্ণমেণ্টৰ এক্সপেণ্ডিচাৰ কৰিব লাগে সেইটো গভৰ্ণমেণ্টে ক'ৰ পৰা আনিব? বৰোয়িং কৰিব। সেইটোকে কোৱা হয় ফিস্কেল ডেফিচিট। ইন শ্বৰ্ট এটা লাইনত যদি ক'ব যাওঁ, ফিস্কেল ডেফিচিট ইজ দ্য বৰোয়িং নিড অফ দ্য গভৰ্ণমেণ্ট। মনত ৰাখিবা কি, ফিস্কেল ডেফিচিট ইজ দ্য বৰোয়িং নিড অফ দ্য গভৰ্ণমেণ্ট। ক্লিয়াৰ হৈছে সবৰ? ক্লিয়াৰ হ'ল ফিস্কেল ডেফিচিট? য়েছ অৰ নো প্লিজ জনাবা। ফিস্কেল ডেফিচিট ক্লিয়াৰ হ'ল নে নহ'ল? Wait. Okay, very good. Thank you for responding. Next comes the another type of deficit, that is your primary deficit. কি হয়? Primary deficit. So primary deficit formula to show আগত, primary deficit is equal to total revenue minus total expenditure excluding interest. Primary deficit is equal to total revenue minus total expenditure excluding the interest. বা আমি এটুক আৰু এটা ওয়েট লিখিব পাৰো কি primary deficit PD বুলি লিখিলো is equal to fiscal deficit minus interest payments. Fiscal deficit minus interest payment. Fiscal deficit মানে কি কলো? borrowing need, কি গভর্নমেন্টৰ কিমান টকা borrow কৰিব লাগিব, minus interest payment. তো interest payment কি গভর্নমেন্টে যে যোৱা বছৰ বা past yearsত যে borrowing কৰিছিলে, তো এই borrowingৰ againstত কি গভর্নমেন্টৰ interest দিব লাগিব? yes or no? গভর্নমেন্টৰ interest দিব লাগিব। সেই গভর্নমেন্টে যে ইন্টারেস্টটো দিব, গভর্নমেন্টে যে ইন্টারেস্টটো দিব, এইটো কিমান দিব সেইটো যদি ফিস্কেল ডেফিচিটৰ পৰা মাইনাস কৰা হয়
এইটো ওলাই যাব প্ৰাইমেৰী ডেফিচিট। তাৰ মানে প্ৰাইমেৰী ডেফিচিট কি ইণ্ডিকেট কৰে? প্ৰাইমেৰী ডেফিচিট ইণ্ডিকেট কৰে কি এই যে গভৰ্ণমেণ্টে যে বড়ো কৰিব, ফিস্কেল ডেফিচিটৰ নামত যে গভৰ্ণমেণ্টে বড়ো কৰিব, এই বৰিঙৰ পইচাটো গভৰ্ণমেণ্টে প্ৰডাক্টিভ ইউজত কিমান লগালে, নেকি ইণ্টাৰেষ্ট পেমেণ্টতে দি দিলে, ৰাইট? এক্সাম্পল দিওঁ, ফিস্কেল ডেফিচিট ছাপ'জ কিমান আছিলে আমাৰ এক্সাম্পলত 30 crore rupees ফিস্কেল ডেফিচিট। তো 30 crore rupees গভৰ্ণমেণ্টে এইটো বছৰ বড়ো কৰিব, আৰু গভৰ্ণমেণ্ট যোৱা বছৰকেইটাৰ 10 কোটি টকা গভৰ্ণমেণ্টৰ ইণ্টাৰেষ্ট দিব লাগিব। তো গভৰ্ণমেণ্টে এইবাৰ যে 30 কোটি টকা বড়ো কৰিব, তাৰে পৰা 10 কোটি টকা গভৰ্ণমেণ্টে খালি ইণ্টাৰেষ্ট দিব যোৱা বছৰবোৰত, বাকী 20 crore গভৰ্ণমেণ্টে বেলেগ কামত লগাব, ঠিক আছে? তো এই যে বেলেগ কামত লগাবৰ কাৰণে বৰোয়িঙৰ কিমান পইচা ইউটিলাইজ হৈ আছে, এই বস্তুটোক কোৱা হয় প্ৰাইমেৰী ডেফিচিট, ঠিক আছে? ইয়াতে চোৱা লাইনটো, primary deficit used to estimate how much borrowing a government will need to do to cover its expenditure, ঠিক আছে? তো আল্টিমেটলি কিমান টকা লাগিব গভৰ্ণমেণ্টৰ এক্সপেণ্ডিচাৰ কেইটা ইণ্টাৰেষ্ট পেমেণ্টৰ বাহিৰে প্ৰাইমেৰী এক্সপেণ্ডিচাৰ কেইটা কভাৰ কৰিবৰ কাৰণে। কেতিয়াবা কুৱেশ্যন আহে, ইউ পি এছ চিত আগতে কুৱেশ্যন আহি গৈছে কি যদি কি বুলি কয়, প্ৰাইমেৰী ডেফিচিট যদি 0 হয়, তোমালোকে মোক জনাবা কুৱেশ্যনটো, মানে if PD is equal to 0, what does this mean? Primary deficit যদি 0 হয়, what does it mean? কি বুঝাব? ফিস্কেল ডেফিচিট মাইনাস ইন্টারেস্ট পেমেন্ট ওলাই গলে 0। তুমি নিজে মাথাত এটা এক্সাম্পল দি ভাবাচোন কি হ'ব পাৰে। If primary deficit is 0, what does this mean? এইটো UPSC question আহিছিল। Okay, so I got answers. KP, you are saying expenditure is equal to revenue? No, মানে তুমি কি ক'ব বা মিন কৰিছা? P is saying that means fiscal deficit is minimum. May not be, নহয়। I don't know your full name, but P যে তোমাৰ নাম আছে এতে, P কৈ আছা that means fiscal deficit is minimum. No, that may not be. Fiscal deficit minimum নহ'বও পাৰে। কৈ আছো ৰবা। I will again get back to you. Sangeeta, you are saying that the government only need to borrow money to give the interest payment on existing debts. Yes, that's absolutely right. Absolutely correct. Ki if the primary deficit is 0, that means what? Fiscal deficit is equal to interest payment. Fiscal deficit is equal to interest payment. Suppose fiscal deficit is 10 crore and interest is also 10 crore. Then what will happen? The primary deficit will be 0. Yes or no? That means what? The government is borrowing only to pay the interest on existing debts.
কি এক্সিষ্টিং ডেটছত এক্সিষ্টিং বৰোয়িংছত যি ইণ্টাৰেষ্ট লাগি আছে এই ইণ্টাৰেষ্টটো পে' কৰিবৰ কাৰণে গভৰ্ণমেণ্টে খালি এইটো বছৰ বৰো কৰিব, বেলেগ কামৰ কাৰণে নহয়। তো ইয়াতে পি এগেইন গেটিং বেক টু ইউ, তুমি যে কৈছা ফিজিকেল ডেফিচিট ইজ মিনিমাম, মে নট বি। ছাপ'জ এইটো তলত চাব অলপ, যদি এতিয়া আচ্ছা তলত নহয় ইয়াতে চোৱা, ফিজিকেল ডেফিচিট যদি ইণ্টাৰেষ্ট 10 crore জগাত যদি 1000 crore হয়, ইণ্টাৰেষ্ট যদি দিব লাগে, তেতিয়াতো ফিজিকেল ডেফিচিটটো কিমান হ'ব? 1000 crore হ'ব লাগিব। চ' দেট ডাজ নট symbolize ki fiscal deficit is minimum. It just signify that the government this year will be borrowing just to fund the interest payments, nothing else. Raj is saying the primary deficit essentially measures the fiscal deficit excluding interest payment. If the primary deficit is zero, it means that the government's revenue is sufficient to cover its non-interest debts. That is again another point. If the fiscal debt or if primary deficit is zero, that means the government is only borrowing, like Sangeeta said, that government is only borrowing to pay the interest. That means governmentor যোনবোৰ বাকিবোৰ কাম আছে সেইবোৰ কাৰণে governmentor যোনবোৰ নিজৰ ফান্ড আছে সেইবোৰ governmentor কাৰণে sufficient হয়, governmentor নিজৰ ডেভেলপমেন্টেলৰ কাৰণে borrow কৰিব নালাগে, এইটো governmentor ওচৰত পইচা আছে, খালি interest to pay কৰিবৰ কাৰণে governmente borrow কৰি আছে। Okay, very good. That part of insight given by Raj, it is very nice. Itu bhal lagise mor. Raj, are you new to the crash course? Because I have not come across your name. Maybe I have not overlooked or I have not seen. So are you new? Now, deficit financing. Okay, Raj is new to the crash course. Okay, Raj, just only for you. If you are very much new, that means তুমি অলপ লেটকে জানিছা চাগে এইটো বিষয়ে। তো আমাৰ অলৰেডি বহুতখিনি ক্লাছ হৈ গৈছে। All right, around 26-27 class we have already done so far, and 26-27 days we have crossed so far. So if you want to see our previous videos, then CACP IS Academy যোনটো ইউটিউব চেনেলৰ য'ত প্লেলিষ্ট আছে তাতে গোটেই ক্লাছৰ প্লেলিষ্ট ক্ৰিয়েট হোৱা আছে, তাতে তুমি কি কৰিব পাৰা, তাতে গৈ আমাৰ যি ক্লাছেছ হৈ গৈছে সেইকেইটা ভিডিঅ'জ তুমি চাই ল'ব পাৰা। অলৰাইট, এণ্ড আমাৰ ক্লাছ PPTs সেইবোৰৰ কাৰণে আমি 100 rupees এটা চাৰ্জ কৰি আছোঁ ইন দ্য CACP IS Academy এপ। তাৰে গৈ 100 rupees এটা কোৰ্চ পাবা, তাতে তুমি গোটেই ক্লাছ PPTs, কাৰেণ্ট এফেয়াৰ্ছ, previous year questions along with test series you will get only in 100 rupees. Just যোনে যোনে নতুন চাই আছা সিহঁতৰ কাৰণে মই আৰু এবাৰ কৈ দিলোঁ। Now, deficit financing. নামতে গম পাই কি এই যে ফিজিকেল ডেফিচিটটো যে হ'ব, এই যে ফিজিকেল ডেফিচিট যে গভৰ্ণমেণ্টৰ বৰোয়িং নিড, এই বৰোয়িং নিডটো ফাণ্ড যেনেকুৱাকৈ কৰিব, এই ফাণ্ডিং প্ৰচিডিউৰটোক কোৱা হয় ডেফিচিট ফিনান্সিং। চ' একবাৰ পঢ়োঁ আমি। Deficit financing is a government policy where a government spends more money than it receives in revenue and makes up the difference by borrowing money or printing new money. Okay, kenekwa either government borrow koribo by borrowing or printing new money. All right, it is also known as deficit spending. Fine. So government borrow কাৰ পৰা কৰিব, either from the public commercial banks or from the RBI. যদি RBI পৰা borrow কৰিব লাগে, obviously government printing of currency কৰাব। Fine. যেনেকুৱা borrowing কৰিলে the government can borrow money from the public by selling government bonds. এইবোৰ মনিটাৰী পলিচিত অলপ ডিছকাছ কৰিছিলোঁ কি গভৰ্ণমেণ্টে বণ্ডছ বা গভৰ্ণমেণ্ট ছিকিউৰিটিজ লাইক T-bills or dated securities গভৰ্ণমেণ্টে পাব্লিকৰ মাজত ইছ্যু কৰিব, তাৰে পাব্লিকৰ পৰা গভৰ্ণমেণ্টে পইচা ল'ব, বা RBI ক'ব কি RBI তুমি বণ্ড লৈ আমাক নতুন কাৰেঞ্চি প্ৰিণ্ট কৰি দিয়া। Okay, the government can create new money by borrowing from the Reserve Bank of India, which then issues more currency. ঠিক আছে, এই বস্তুটোক কোৱা হয় ডেফিচিট ফিনান্সিং। Okay. Now আমি
পঢ়ো অলপ টাইপস অফ বাজেট। বেলেন্স বাজেট অলৰেডি আমি ডিছকাছ কৰিছিলোঁ। বেলেন্স বাজেট, সাৰপ্লাছ বাজেট আৰু ডেফিচিট বাজেট অলৰেডি আমি ডিছকাছ কৰিছোঁ। ডেফিচিট বাজেটত কি ক'লোঁ, এক্সপেণ্ডিচাৰ য'ত বেছি হ'ব আৰু য'ত ৰিচিট কম হ'ব, ডেট ইজ ডেফিচিট বাজেট। গোটেই কচ্চা চিঠা আমি ডেফিচিট বাজেটৰ ডিছকাছ কৰিলোঁ। সাৰপ্লাছ বাজেটত কি, এইটো ডেফিচিটৰ উল্টা, কি য'ত এক্সপেণ্ডিচাৰ কম আৰু ৰিচিট বেছি। তাৰমানে কি গভৰ্ণমেণ্টে যিমান পইচা পায়, এক্সপেণ্ডিচাৰ কৰি গভৰ্ণমেণ্টৰ ওচৰত নেক্সট ইয়েৰৰ কাৰণে পইচা থাকি যায়, সেই ধৰণৰ বাজেটক কোৱা হয় সাৰপ্লাছ বাজেট। আৰু যদি জিৰ' হয় বেলেঞ্চ, মানে ইট ইজ দি গভৰ্ণমেণ্টৰ ৰিচিট আৰু এক্সপেণ্ডিচাৰ দুটাই এপাৰেণ্টলি ছেম, কি সাৰপ্লাছো নাই ডেফিচিটো নাই, কি সাবচিষ্টেন্স, কি যিমান পইচা ইনকাম হয় গভৰ্ণমেণ্টৰ, গভৰ্ণমেণ্টে সেইটোকে স্পেণ্ড কৰে, তাতকে বেছিও নহয় তাতকে কমো নহয়, এইটো কোৱা হয় বেলেঞ্চড বাজেট। ন ইয়াতে এটা বস্তু ইণ্টাৰেষ্টিং ফেক্ট এটা জানিবলগীয়া কি every developing country, every developing nation, and even most of the developed nation, they make a deficit budget. মই আৰু এবাৰ কওঁ ভালকৈ, বহুত ইণ্টাৰেষ্টিং, আৰু তোমালোকক মই কুৱেশ্যন এটা পুট কৰি আছোঁ, বিকজ তোমালোকে অলৰেডি মোৰ লগত ছটা ক্লাছ কৰিছা, তোমালোকে জানা বস্তু, ছটা নহয় বেছি কৰিছা মোৰ লগত, বিকজ ইকনমিক ছাৰ্ভে ক্লাছ কৰিলোঁ আমি, অসম বাজেটৰ ক্লাছ কৰিলোঁ। তো ডেফিচিট বাজেটৰ কথা মই কি কৈ আছিলোঁ, কি all the developing countries and almost all বুলি নকওঁ, almost or maximum developed countries prepare deficit budget, not surplus budget. Why so? কিয় এটা deficit budget বনায়? তোমালোকক যদি hint দিওঁ, the hint is related with inflation. Just give me the answer. Ki why most of the countries, ki 9 out of 10 countries make a deficit budget, and the hint is inflation. No answer? Okay, no issues. মই বুজাই দিওঁ কি why most of the countries, 10 out of 9 out of 10 countries কিয় deficit budget বনায়, because deficit budget বনালে কি এটা হ'ব, ইনফ্লেশ্যন হ'ব। কেনেকুৱা ইনফ্লেশ্যন হ'ব, কাৰণ যদি তুমি ডেফিচিট ফিনান্সিংটো চোৱা, এই ডেফিচিট বাজেটৰ কাৰণে প্ৰিণ্টিং অফ কাৰেঞ্চি হয়, প্ৰিণ্টিং অফ কাৰেঞ্চি হয়, তো প্ৰিণ্টিং অফ কাৰেঞ্চি যেতিয়া হ'ব, অলপ এটা ইনফ্লেশ্যন থাকিব। আৰু আমি আমাৰ ইনফ্লেশ্যনৰ ক্লাছেছত কি চাইছোঁ, কি যদি অলপ ইনফ্লেশ্যন থাকে, সেই ইনফ্লেশ্যন ইট ইজ দ্য গ্ৰীজ ইন দ্য হুইলছ অফ দ্য ইকনমি, কি সেই ইনফ্লেশ্যনে ইকনমিক গ্ৰ'থটোক বুষ্ট কৰায়, বিকজ পিপল এণ্টিচিপেট ফিউচাৰ প্ৰাইচ ৰাইজ এণ্ড হেন্স ডিমাণ্ড নাও। বস্তুৰ দাম পিছত বাঢ়িব বুলি মানুহে কি এতিয়া ডিমাণ্ড কৰা আৰম্ভ কৰে, সেইকাৰণে প্ৰডিউচাৰে বেছিকৈ প্ৰডিউচ কৰে আৰু ইকনমিক গ্ৰ'থ বেছিকৈ হয়। তো এই কাৰণে ডেফিচিট বাজেট বনোৱা হয়। অল ৰাইট, এটাতো মানে ডেফিচিট বাজেট হৈয়ে যায় কিছুমান কাণ্ট্ৰিৰ কাৰণে, কাৰণ কি হেৰি নাথাকে, কি বুলি কয়, ইমান ৰেভিনিউ নাথাকে, তো সেইকাৰণে ডেফিচিট অট'মেটিকেলি হয়। আৰু কিছুমান কাণ্ট্ৰিয়ে জানি বুজি ডেফিচিট বাজেট বনায়, কাৰণ ডেফিচিট বাজেট বনালে ইকনমিক গ্ৰ'থটো হ'ব, কাৰণ ডেফিচিট বাজেট লিডছ টু ইনফ্লেশ্যন। আৰু ইনফ্লেশ্যন এটা বেয়া বস্তু নহয়, যদি ইনফ্লেশ্যনটো মাইল্ড বা হেল্ডি হয়, দেন ইট ইজ ভেৰি ভেৰি গুড। Okay, JCC কি কৈছে, টু কণ্ট্ৰল ইনফ্লেশ্যন উইথ দ্য গ্ৰ'থ অফ ইকনমি, ভেৰি গুড, ইউ আৰ ৰাইট।
Sangeeta is saying because to intentionally spend more than they receive in revenue as a tool to stimulate economic growth during periods of recession. Absolutely not, Sangeeta. I will just correct one thing, not during the period of recession, but any time in the economy. Because আমাৰ বস্তুটো মেইনটেইন কৰি চলিব লাগিব। Yes or no? Recessionৰ টাইমতে কি আমি ইকনমিক গ্ৰোথত ওপৰত উঠাম নহয়। We have to be what? We have to boost the economy always. কি যদি Indian economy is growing by 6%, the Indian economy must grow by 6, 7, 8%, like that. Alright, to growth rate to maintain কৰি ৰাখাৰ কাৰণেও deficit financing কিংবা deficit budgetor প্ৰয়োজন হয়। Alright, এই ইয়াতে balance budget, surplus budget আৰু deficit budgetor বস্তুকেইটা বহুত ধুনীয়াকৈ দিয়া আছে, ভালকে পঢ়ি ল'লে তোমালোকে বুজি যাবা। Raj is saying countries with existing debt may need to borrow more to service the debt, leading to a cycle of borrowing and deficit. Okay, Raj, you are also right. But question to the question that I asked, it is why they prepare deficit budget. যোনটো তুমি উত্তৰ দিছা, এইটো by compulsion, কি debt বেছি হৈ গৈছে বুলি compulsionতে deficit budget। যদিও কোনো এটা country debt তেনেকুৱা নাই, তথাপি এটা deficit budget বনাব, debt ল'ব। কাৰণ এই ডেফিচিট বাজেটটো কৰিলে ইনফ্লেশ্যন হয় আৰু ইনফ্লেশ্যনে ইকনমিক গ্ৰোথক পুশ দিয়ে। Okay, and remember that it must be a mild inflation, not more than that. Okay, now budgetor কিছুমান terms পাবা। gender budget, very common term. gender budget কি হয়? gender budget itu কোনো separate budget নহয়। gender budget is simple that the budget that the government is presenting, how much it is helpful for women. Okay, womenor karne, women menor karne gender gap to kom kori ase, inequality kiman kom kori ase, women related schemes kiman ase। Okay, মানে womenor provisions kiman ase, empowermentor karne kiman kotha kole, girlsor developmentor karne, সেই ধৰণৰ বাজেটক কোৱা হয় gender budget। যেনেকুৱা gender budget কি? assess needs, identify the needs of men and women, analyze distribution, review how resources are distributed between men, women, and girls and boys, restructure budgets to ensure that public resources are used to increase gender equality, monitor and evaluate achievements. So that is the context of gender budget. Yes, Daisy, right? For example, Beti Bachao, Beti Padhao scheme. Mane, if the budget consists all these types of schemes, that is considered to be a gender budget. Similarly, if you look green budget, now what is this green budget? Green budget, obviously green color to matha ahile ki environmental kotha hai, so environmental impact policies or budget policies or karne budgetot kiman allocations ase, environmental development or karne, climate change or logot tackle koribo karne government ki dhorone ki dhoroner ki podokkep lobo, kiman poisa allocate korile environment or karne, heburok koa hoy green budgeting। Okay, so এই হয়ে গল আমার green budgeting। So ইয়াতে আমার budget complete। Now we are in the second part of our discussion, that is taxation। Okay, so very easy। This is some question, sir, ইয়াত কিবা 100% or 30% of calculation এটা আছে নেকি? Regarding what? বুজা নাই মই, কোৱেশ্চনটো অলপ প্ৰিসাইজ হলে ভাল আছিলে। I'm not getting what you are saying, Daisy. Please alop clearly koa। Yes, মানে এটো হয় gender budgeting, it actually মানে approximately how much close to 50% more than 30%, মানে total budgetary allocations jiman hobo, jiman toka allocation hobo tare maximum মানে more than 30% or close to 50% toka jodi women related or karne, women ba girls or karne allocated thake, that type of budget technically known as gender budget। Yes, that is also a point।
Okay, now let's start with direct tax. Simple direct tax or indirect tax. Now, what is direct tax? Direct tax, see, এতিয়া direct tax definition সেইবোৰ এক্সামত নাহে কাৰণ এইটো সবে জানে মই আগতে তোমালোকক কৈছো কি যি বস্তু সবে জানে সেইটো এক্সামত নাহে যেতিয়া এনেকুৱা এটা পজিশনত পাবা কি আমি সব জানো তাৰ মানে ভাবিবা কি আমাৰ প্ৰিপাৰেচন জাস্ট ষ্টাৰ্ট হ'ল মানে ভ্যালু এডিশন যি কৰিবা তাৰে পৰা কোৱেশ্চন আহিব সো এই কাৰণে মই ক্র্যাশ কোর্সৰ যেহেতু আমাৰ হাতত টাইম লিমিটেড হয় ক্র্যাশ কোর্সৰ সেইকাৰণে আমি মেইন কনসেপ্ট এটা আনিছো ডাইরেক্ট ট্যাক্স ইনডাইরেক্ট ট্যাক্স তো বুঝাই দিও ডাইরেক্ট ট্যাক্স মানে কি গভর্নমেন্ট যাৰ ওপৰত ট্যাক্সটো লেভি কৰিব upon whom the government will levy tax, all right, he or she will be paying the tax and the burden cannot be shifted. For example, মই যে ইনকাম ট্যাক্সৰ কথা যদি কওঁ suppose you are earning income যেতিয়া তুমি ইনকাম আৰ্ন কৰিবা you are liable to pay income tax তো তুমি গভর্নমেন্টক ইনকাম ট্যাক্সটো পে কৰিলা but you have but now you cannot shift the tax burden to some other বুজিছা তুমি বেলেগৰ ওপৰত ট্যাক্স বাৰ্ডেনটো শিফট কৰিব নোৱাৰিবা যেতিয়া নোৱাৰিবা সেই ধৰণৰ ট্যাক্সক কোৱা হয় কৰ্পোৰেট ডাইৰেক্ট ট্যাক্স তো সিমিলাৰলি কৰ্পোৰেট ট্যাক্সও তেনেকুৱা মিনিমাম অল্টাৰনেট ট্যাক্সও তেনেকুৱা প্ৰপাৰ্টি ট্যাক্সও তেনেকুৱা ইনডাইৰেক্ট ট্যাক্সত কি ট্যাক্সৰ বাৰ্ডেনটো তুমি শিফট কৰিব পাৰিবা যেনেকুৱা এক্সাইজ ডিউটি ভ্যাট জিএসটি কি where you are paying the tax to the government as a producer as a businessman but যেতিয়া কাস্টমাৰক তুমি বস্তুটো বিক্ৰী কৰা তুমি কি কৰা ট্যাক্সটো কালেক্ট কৰি লোৱা কাস্টমাৰৰ বস্তুৰ লগত প্ৰাইচৰ লগত এড কৰি ওই যে লিখা থাকে ন ইনক্লুসিভ অফ অল ট্যাক্সেস ইনক্লুসিভ অফ জিএসটি দ্যাট ইজ ইনডাইরেক্ট ট্যাক্স ঠিক আছে নাও ইয়াতে যে কোয়েশ্চন আহিব পাৰে about this ইকুৱেলাইজেশ্যন লেভি মানে এইটো এক্সাম্পল এটা উঠাই আনিলো তাৰে পৰা অলপ লিখি আনিছো বিকজ এইটো হলে এটা নতুন এটা কনসেপ্ট হয় বাট এতিয়া অলপ লাহে লাহে পুৰণা হৈ গ'ল ইকুৱেলাইজেশ্যন লেভি কি চাবা ইকুৱেলাইজেশ্যন লেভি একচুৱেলি ইট ইজ এ ডিজিটেল ট্যাক্স introduced in India in 2016 বহুত নতুন ধৰণৰ ট্যাক্স হয় এইটো 2016 ত ইন্ট্ৰোডিউস হৈছে এটা ডিজিটেল ট্যাক্স it is levied on the amount paid to non-resident companies that is without permanent establishment মানে কি it is levied on the amount paid to non-resident company by Indian company on 12 digital services 12টা এনেকুৱা ডিজিটেল সার্ভিসেসৰ কাৰণে যেতিয়া এটা ইন্ডিয়ান কোম্পানী এটা নন ৰেসিডেন্ট কোম্পানী মানে যোনটো ইন্ডিয়াত বিজনেস নকৰে ইন্ডিয়াত এস্টাবলিশ নহয় বাহিৰত এস্টাবলিশড সেই পেমেন্ট যেটা কৰি আছে ইন্ডিয়ান কোম্পানী এটা নন ৰেসিডেন্ট কোম্পানীক যেতিয়া পেমেন্ট কৰিব ফৰ সাম কাইন্ড অফ ডিজিটেল সার্ভিসেস 12টা ডিজিটেল সার্ভিসেসৰ কাৰণে সেই ধৰণৰ ট্যাক্সক কোৱা হয় ইকুৱেলাইজেশ্যন লেভি ইটো ভেৰি ভেৰি ইম্পৰ্টেন্ট ইটো এই ধৰণৰ কোৱেশ্চনবোৰ অলপ আহিব ঠিক আছে ইনক্লুডিং অনলাইন এডভার্টাইজমেন্ট প্রোভাইডেড বাই দেম মানে যদি বাহিৰৰ কোম্পানীয়ে যদি এটা ইন্ডিয়ান অনলাইন এডভার্টাইজমেন্ট এটো এটা ডিজিটেল সার্ভিস অনলাইন এডভার্টাইজমেন্টৰ কাৰণে তুমি যদি বাহিৰৰ কোম্পানীটোক পেমেন্ট কৰি আছা সেই পেমেন্টৰ ওপৰত তোমাৰ ট্যাক্স লাগিব ইকুৱেলাইজেশ্যন লেভি It is a withholding tax, meaning that the Indian company making a payment to a non-resident digital service provider deducts the amount at the time of payment itself. It is a withholding tax, meaning that the Indian company making payment to a non-resident digital service provider deducts the amount at the time of payment itself. Example di bujai asu ki suppose etia eta digital company eta Indian company কোম্পানীয়ে এটা বাহিৰৰ মানে নন ৰেসিডেন্ট ডিজিটেল কোম্পানীক 10 crore rupees পেমেন্ট কৰিব তো তাৰ ওপৰত ইয়াৰ ট্যাক্স লাগিব সাপোজ 1 কোটি টকা তো কি হ'ব এই পেমেন্টৰ পৰাই আগতে কাটি ল'ব মানে ট্যাক্স টু পে কৰিব কোনে ট্যাক্স টু পে কৰিব তোমাৰ ইন্ডিয়ান কোম্পানীয়ে ডাইৰেক্ট ট্যাক্স যেহেতু হয় বাট ই প্ৰাইচিংটো এনেকা কৰিব কি লাগিব ইনডাইৰেক্টৰ নিচিনা কি ই কি কৰিব কি ভাই তোমাক মই 9 লাখ টকা পে কৰিম 9 লাখ रुपीस পে কৰিম 9 লাখ रुपीस যদি পে কৰিব যাম অটোমেটিক্যালি তো 10 লাখ रुपीस হৈ যাব 10 crore rupees হৈ যাব 1 কোটি টকা কি হ'ব ট্যাক্সত যাবগে ঠিক আছে এটো মানে ইয়াৰ পৰা
বাহিৰৰ কোম্পানীৰ পৰা টেক্সৰ পইচাটো কালেক্ট নহয়, বাট পেমেণ্টটো যেতিয়া দিয়া হ'ব তাতে আগতে এডজাষ্ট কৰি লোৱা হ'ব, সেইকাৰণে কোৱা হৈছে ইট ইজ এ উইথ হোল্ডিং টেক্স। এইটো মনত ৰাখিবা দেই, ইকুৱেলাইজেশ্যন লেভিটো কি বস্তু হয়। অ'কে, নেক্সট চাওঁ আমি পিগোভিয়ান টেক্স। পিগোভিয়ান টেক্স কি লিখিছে? A Pigovian tax is a tax on market transaction that create negative externalities or cost borne by people outside of the transaction. The tax is said to be equal for the external marginal cost of negative externality. Now, এইটো এটা complicated tax, so এইটো অলপ বুজাব লাগিব তোমালোকক। ঠিক আছে, এবাৰ ভালকে পঢ়ি লোৱা বস্তুটো। ওকে, তাৰমানে কি, এতিয়া ভালকে শুনিবা। মানে এটা ট্ৰানজেকশ্যনত নৰ্মেলি দুজন মানুহ ইনভলভ থাকে। এটা ট্ৰানজেকশ্যনত নৰ্মেলি দুজন মানুহ ইনভলভ থাকে। নাও এই দুজন মানুহে কিবা এটা ট্ৰানজেকশ্যন কৰিলে, অনলাইন কিবা যি হোৱাট এভাৰ, অনলাইন হওক অফলাইন হওক হোৱাট এভাৰ ইট ইজ, কিবা এটা ট্ৰানজেকশ্যন কৰিলে, ৰাইট? তো ইহঁতৰ মাজত টেক্সৰ লেনদেন হ'ব। বাট চামটাইমছ হোৱাট হেপেন, এই এটা ট্ৰানজেকশ্যনত দুজন মানুহে ট্ৰানজেকশ্যন কৰে, বাট তাতে এটা থাৰ্ড পাৰ্টিও কেতিয়াবা ইনভলভ হৈ যায়। ঠিক আছে, থাৰ্ড পাৰ্টি মানে ছাপ'জ মই তোমাৰ পৰা এটা বস্তু কিনিম, তুমি মোক এটা বস্তু বিক্ৰী কৰিবা, বাট অন ইয়ৰ বিহাফ, ইউ হেভ নট মানে মই খাতা কলমত কাগজত চব তোমাৰ পৰাই লৈছোঁ, বাট তুমি আউটচোৰ্চ কৰি দিছা বস্তুটো। অ'কে, তুমি কি কৈছা কি তোমাৰ জগাত আমি বস্তুটো বেলেগে মোক পঠাই দিব, সেই মানুহটো বেলেগে মোক পঠাই দিলে, ঠিক আছে? তো ইয়াৰ লেনদেন তোমাৰ লগত হ'ব, মোৰ লগত কোনো লেনদেন নাই। তো মোৰ কাৰণে ই কি হৈ গ'ল, এটা এক্সটাৰ্নেলিটি হৈ গ'ল, এক্সটাৰ্নেলিটি। তো কেতিয়াবা কি হৈ যায় কি এই তো এইটো এটা এক্সটাৰ্নেলিটি হ'ল, কাৰণ ই থাৰ্ড পাৰ্চন হ'ল, আমাৰ দুজনৰ মাজত ইয়াৰ কোনো লেনদেন নাই। চ' তেতিয়া সি কি কৰিব, তেতিয়া গভৰ্ণমেণ্টে কি কৰে, যিহেতু এইটো ইণ্ডিয়াত বহুত বেছি প্ৰিভিলেণ্ট নহয়, মই জাষ্ট এইটো বাহিৰৰ হয়, বাট এইটো কনচেপ্টত আছে বুলি বুজাই আছোঁ, কি তেতিয়া গভৰ্ণমেণ্টে এটা টেক্স ইম্প'জ কৰি দিব কি ই মোৰ লগত ট্ৰানজেকশ্যন কৰিছে, বাট একচুৱেলি মোৰ লগত সি ট্ৰানজেকশ্যন কৰা নাই, তুমি মোৰ লগত ট্ৰানজেকশ্যন কৰিছা, বুজিছা? Suppose you and me are the two party, you are the seller and I am the buyer. But what happened ki on your behalf somebody else has sold me the good. Fine. But actually I have transacted to you. That is a third party. Tar logot mur kono connection nai. Tumar aru yar connection ase. Mur logot yar connection nai. But eta government e ki thorile ki moi tumar pora bostu tu kinilu aru yi mur logot transaction korile. So external transaction eta hol. So ei external transaction ot government e ki logai die eta tax logai die. এইটো এটা নেগেটিভ টেক্স হয়, এটা নেগেটিভ এক্সটাৰ্নেলিটি হয়। এই ধৰণৰ টেক্স যদি লগায় সেইটো কোৱা হয় পিগোভিয়ান টেক্স। পিগোভিয়ান টেক্স কোনে দিছে? এইটো আৰ্থৰ চি পিগো। ঠিক আছে, ঠিক আছে, এইটো এটা টেকনিক। মই আৰু অলপ ইজিকৈ কৈ দিওঁ। ছাপ'জ you know about carbon taxes, environmental pollution, তুমি যে গাড়ী চলাই আছা, এনভাইৰমেণ্টক তুমি পলিউট কৰি আছা, ঠিক আছে? তো তোমাৰ লগত তুমি এটা পাৰ্চন ট্ৰানজেকশ্যনৰ, দেন গাড়ী তুমি কিনিছা, গাড়ী চলাই আছা, তোমাৰ আৰু গাড়ীৰ লগত ৰিলেশ্যন আছে,
পেট্ৰল ট্ৰানজেকশ্যন হৈছে, এনভাইৰনমেণ্টৰ লগত তুমি কোনো ধৰণৰ ট্ৰানজেকশ্যন কৰোৱা নাই। তো এনভাইৰনমেণ্ট ইট ইজ এক্সটাৰ্নেল, বাট তুমি এনভাইৰনমেণ্টক কি কৰি আছা, ক্ষতি কৰি আছা বাই ডুইং পলিউশ্যন। চ' গভৰ্ণমেণ্টে কি লগাই দিলে কি যিহেতু তুমি এক্সটাৰ্নেলিটি যোনটো তোমাৰ এক্সটাৰ্নেল এনভাইৰনমেণ্ট হয় এইটোক নেগেটিভ চেণ্টিমেণ্ট ক্ৰিয়েট কৰি আছা, এইটোক নেগেটিভ এক্সটাৰ্নেলিটি বুলি কোৱা হয়। তাতে তুমি কি লগাই দিয়া, টেক্স লগাই দিয়া, সেইটো কোৱা হয় পিগোভিয়ান টেক্স। ঠিক আছে, এই এনেকুৱা বুজিব পাৰা। এতিয়া আমি চাই লওঁ টবিন টেক্স কি হয়। টবিন টেক্স, তো টবিন টেক্স ৱাজ ছাজেষ্টেড বাই জেমছ টবিন। এই নামকেইটা অলপ মনত ৰাখিবা। তো নাও এইটো এটা আমাৰ এইটো বুজিব গ'লে তুমি অলপ আমাৰ ষ্টক মাৰ্কেটৰ অলপ নলেজ লাগিব। ষ্টক মাৰ্কেটৰ কি নলেজ লাগিব, যে এই যে শ্বেয়াৰত যে ট্ৰেডিং হয়, শ্বেয়াৰৰ বেচা কিনা হয়, ঠিক আছে। তো কি হয়, এটা শ্বেয়াৰৰ ট্ৰেডিং আছে স্পট কাৰেঞ্চি বুলি কয় বা স্পট ট্ৰেডিং বুলি কয়। ঠিক আছে, ট্ৰেডিংটো ক'ব গ'লে এতিয়া তোমাক ট্ৰেডিংটো বুজাব গ'লে মোক একমাহ ক্লাছ ল'ব লাগিব, বাট মই জাষ্ট এটা অভাৰভিউ দিওঁ কি তোমালোকে জানা ষ্টক মাৰ্কেটৰ ক্লাছ আমি কৰিবলগীয়া আছে। নেক্সট ক্লাছ আমাৰ ষ্টক মাৰ্কেটৰে হ'ব। কি ষ্টক মাৰ্কেটত যেতিয়া ট্ৰেডিং হয়, কি শ্বেয়াৰ্ছৰ কিনা বেচা হয়, ইনভেষ্টমেণ্ট নহয়। ইনভেষ্টমেণ্ট মানে কি, তুমি কিনি ল'লা, থলা কেইদিনমান, তাৰপিছত বহুত দিন পিছত তুমি বিক্ৰী কৰিলা, সেইটো ইনভেষ্টমেণ্ট। বাট ট্ৰেডিঙত কি হয়, তুমি আজি শ্বেয়াৰ কেইটামান কিনি ল'লা, তো কালি ৰাতিপুৱা কিমান প্ৰাইচ হ'ব তুমি এতিয়া অলপ স্পেকুলেশ্যন কৰিলা, তো সেইটো হিচাপে তুমি এটা এগ্ৰিমেণ্ট বনালা চেলাৰৰ লগত, তুমি যাক বিক্ৰী কৰিবা চেলাৰৰ লগত এগ্ৰিমেণ্ট এটা বনালা, তুমি বেছি দামত বিক্ৰী কৰিলা। তো এই ধৰণৰ বস্তুক কোৱা হয় শ্বেয়াৰত ট্ৰেডিং। ঠিক আছে, তো কেতিয়াবা কি ট্ৰেডিং হয়, কি একেদিনা ট্ৰেড, কি আজি কিনিলা, এতিয়া কিনিলা, তুমি 2 মিনিট পিছত বিক্ৰী কৰি দিলা। বিকজ তুমি জানা, তুমি তোমাৰ নলেজ লগাইছা কি উইদিন দিছ 1 আৱাৰ শ্বেয়াৰৰ বা টুডে বাই দিছ ডে, বাই দ্য এণ্ড অফ দ্য ডে কি হ'ব, আজি শ্বেয়াৰৰ প্ৰাইচটো ইমান ওপৰত যাব পাৰে, এইটো তুমি তোমাৰ কেলকুলেশ্যন লগাই বুজিছা। চ' সেই ধৰণৰ ট্ৰানজেকশ্যনক কোৱা হয় স্পট ট্ৰানজেকশ্যন বা স্পট ট্ৰেডিং। অ'কে, মানে বা স্পট কনভাৰ্চন ফ্ৰম ওৱান কাৰেঞ্চি টু আনাডাৰ। এইটো ওৱান কাৰেঞ্চি টু আনাডাৰো হ'ব পাৰে, মানে এইটো আৰু কাৰেঞ্চি যিহেতু ইয়াতে লিখা আছে, তো মই কাৰেঞ্চিটো বুজালে আৰু বেছি ভালকৈ বুজিবা। কি হয়, কি ছাপ'জ ডলাৰৰ ভেলিউ, তোমাৰ হাতত তুমি ডলাৰ কিনি থৈছিলা, তুমি আজি চাইছা কি আজি ডলাৰৰ ভেলিউটো বাঢ়ি গ'ল কিবা ৰিজনত, তুমি কি কৰিলা, তোমাৰ ডলাৰকেইটা বিক্ৰী কৰি দিলা। অলৰাইট, বা এনেকুৱা হ'ল কি তুমি ডলাৰ কিনিলা, বিকজ তুমি আজি তুমি কেলকুলেশ্যন কৰি বা ইনফৰমেশ্যন পাইছা যে ডলাৰৰ ভেলিউ আজিৰ দিনত বাঢ়িব পাৰে, মানে ৰুপি ডেপ্ৰিচিয়েট হ'ব পাৰে কিবা কাৰণত। তো তুমি এই হালচালটো হোৱাৰ আগত ফৰেন কাৰেঞ্চি কিনি যেতিয়া ডলাৰৰ ভেলিউ বাঢ়ি গ'ল তুমি বিক্ৰী কৰি দিলা ইনষ্টেণ্ট। এই ধৰণক কোৱা হয় স্পট ট্ৰেডিং, এইটোকো কোৱা হয় বা স্পট কনভাৰ্চন অফ ওৱান কাৰেঞ্চি টু আনাডাৰ। তেতিয়া গভৰ্ণমেণ্টে কি কৰে, এটা টেক্স লগায়, সেইটো কোৱা হয় টবিন টেক্স। টবিন টেক্স, অলৰাইট। ইণ্ডিয়াত সেই টবিন টেক্স বুলি একো নাই। এই টবিন টেক্সৰ নামত ইণ্ডিয়াত যোনটো কালেক্ট কৰা হয় এইটো কোৱা হয় STT, ছিকিউৰিটিজ ট্ৰানজেকশ্যন টেক্স। কি হয়, STT, ছিকিউৰিটিজ ট্ৰানজেকশ্যন টেক্স। বুজিছানে নাই একবাৰ জনাই দিবা। অ'কে, বুজিছা ন? অল ৰাইট, চলো ঠিক আছে। মোৰ অলপ টেনশ্যন হৈছিল, অলপ টপিকটো অলপ কমপ্লিকেটেড ন। চলো নেক্সট, এতিয়া এইবোৰ টাৰ্ম টেক্স আমি চবেই জানো, আমি এইকাৰণে জাষ্ট এক্সট্ৰা বস্তু কিছুমান কৈ দিওঁ। এতিয়া আমি চাম চেছ আৰু চাৰচাৰ্জ। চেছ কি বস্তু হয় আৰু চাৰচাৰ্জ কি বস্তু হয়। অলৰাইট, নাও চেছ
আৰু সারচার্জ দুটাই ট্যাক্সে হয়, এটা কোনো বেলেগ নহয়, ট্যাক্সে হয়। খালি কি এটা বস্তু জানা কি ট্যাক্স যে কালেক্ট কৰে গভর্নমেন্টৰ ট্যাক্সৰ পইচাটো দি গভর্নমেন্টে যতে যি মানে গভর্নমেন্টৰ প্রয়োজন মতে গভর্নমেন্টে খরচ কৰিব। যদি গভর্নমেন্টে ইনকাম ট্যাক্স কালেক্ট কৰে, জিএসটি কালেক্ট কৰে, এই কালেকশনৰ পৰা গভর্নমেন্টে বিভিন্ন বিভিন্ন জগাত কি কৰে খৰচ কৰিব পাৰে। কিন্তু সেস কি সেসৰ এটা পারপাস আছে। যেনেকুৱা অলপ তলত চোৱা, যেনেকুৱা ইয়াতে চাবা এডুকেশন সেস বা ইয়াতে চাবা হেলথ এন্ড এডুকেশন সেস, रोड एंड इनफ्रास्ट्राक्चर सेस। तो चाबा এই সেসৰ আগত কিবা এটা নাম লিখা আছে আৰু নামটো এটা পারপাস বুজাই আছে কি সেসৰ যোনটো পারপাস হ'ব, যি নামেৰে সেস কালেক্ট কৰা হ'ব, সেই পইচাটো কিন্তু হেতু কামতে ইনভলভ হ'ব লাগিব। বুজিছা? সেস যোনটো নামত কালেক্ট হ'ব, সেই সেসৰ পইচাটো কিন্তু সেই পার্টিকুলার কামতহে ইউজ হ'ব লাগিব। সেই ধৰণৰ ট্যাক্সক কোৱা হয় সেস। সো সেস ইজ আ ট্যাক্স অন ট্যাক্স, মানে যেনেকৈ ইনকাম ট্যাক্স, ইনকাম ট্যাক্সৰ ওপৰত আৰু এটা এডিশনাল এটা ট্যাক্স লগাই দিয়ে, এটোক সেস বুলি কয়, যাক হেলথ এন্ড এডুকেশন সেস বুলি আমি জানো। The Indian government levies it on the tax liability including surcharge and is used for specific purpose. So cess taxor pore kenekwa bhinno hoy ki taxor poisa tu varieties or kamot lage, cess eta purposeful ji purpose or karone koa hobo hetu purpose ote logwa hobo. ঠিক আছে, এটো হৈ গল আমাৰ cess। নেক্সট আমি চাও surcharge। কি লিখা আছে এবাৰ পঢ়া। ওকে, সারচার্জ কি? এটি ইন্ডিয়া ইনকাম ট্যাক্স অ্যাক্টত একটা নিয়ম আছে। নাও দোজ person who earns more than 50 lakh rupees per month, more than 50 lakh rupees per month যোনে ইনকাম কৰে, ইহঁতৰ ইনকাম ট্যাক্সৰ লগত সেসৰ লগত আৰু এটা এডিশনাল পইচা দিব লাগিব গভর্নমেন্টক, যাক কোৱা হয় সারচার্জ। মানে এক্সট্রা পয়সা যেহেতু গভর্নমেন্টে কয়, মানে প্রোগ্রেসিভ ট্যাক্সেশন কি গভর্নমেন্টে কয় যেহেতু তোমার তাত বহুত বেশি পয়সা, তুমি নর্মাল ইনকাম ট্যাক্সটো দিবাই, দেন সেসটো দিবাই, তার লগত এডিশনাল আৰু পয়সা দিয়া গভর্নমেন্টক, যাক কোৱা হয় সেস। তো কি সেস এপ্লাইজ টু দোজ পার্সন হুজ ইনকাম ইজ মোর দেন 50 lakh। দিস মানি ইজ not collected for any specific cause but can be used for any reason as the union government sees fit. Interestingly, it applies to the tax payable and not the total income. ইয়াতে সারচার্জৰ বিষয়ে যি যি লিখা আছে এবসলিউটলি ইম্পৰ্টেণ্ট হয়, তাৰে পৰা প্ৰিলিমছৰ কুৱেশ্যন আহিব পাৰে। মিনালি সেইং এডুকেশ্যনৰ বাবে লোৱা চেছটো হেল্থত ইউজ কৰিব পাৰে নোৱাৰে মানে নো। যদি এডুকেশ্যনৰ কাৰণে লৈছে এডুকেশ্যনৰ কাৰণে কৰিব, যদি এনভাইৰনমেণ্টৰ নামত লৈছে এনভাইৰনমেণ্টৰ কাৰণে কৰিব, যদি ইনকাম টেক্সৰ লগত যোনটো হেল্থ এণ্ড এডুকেশ্যন লোৱা হয় হেল্থ এণ্ড এডুকেশ্যনটো হেল্থ এণ্ড এডুকেশ্যনতে যাব। ঠিক আছে, ঠিক আছে, বুজিছা তাৰমানে ন চবে? অলৰাইট, নাও এইটো অলপ কাৰেণ্ট হয়, বহুত নিউজত বহুত আছিলে, জেনাৰেল এন্টি এভয়েডেন্স ৰুল গাৰ। গাৰটো কি আমি Daisy is asking something. Assam Transport Workers Social Security Cess for transport worker disability benefits. Yes, right, right, Daisy. Now, what is this GAAR? See, General Anti-Avoidance Rule is an anti-tax avoidance law under Chapter 10A of the Income Tax Act 1961.
এই যে লটো এইটো এটা ল ইণ্ডিয়াই বহুত বছৰ ধৰি পাছ কৰিবকে আছিল বাট এইটো পাছ হোৱা নাই বাট ফাইনেলি 2017 এইটো বস্তু পাছ হৈছে ইয়াতে আমি টেক্স এভয়েডেন্স কি বুজিব লাগিব টেক্স এভয়েডেন্স মানে হ'ল টেক্স এভয়েডেন্স কি ইনকাম টেক্স এক্টত কিছুমান প্ৰভিজনছ থাকে যেনেকুৱা সেকশন 80 এটা ইনকাম টেক্সৰ বহুত পপুলাৰ এটা সেকশন হয় কি সেকশন 80 ৰ আন্ডাৰত বহুত ধৰণৰ এনেকা ক্লজ আছে যোনবোৰত তুমি টেক্স এক্সাম্পশন ল'ব পাৰা কি গভৰ্নমেণ্টে তোমাক এলাউ কৰিব কি কেনেকুৱাকে তুমি টেক্স এভয়েড কৰিব পাৰিবা লিগেলি লফুলি তো তেতিয়া কি হয় বহুত ডাঙৰ কোম্পানীজে কি কৰে কি এই ইনকাম টেক্স এক্টৰ সেকশন 80 কিংবা বেলেগ সেকশনৰ জৰিয়ত বহুত বেছি টেক্স এভয়েড কৰি দিয়ে যেনেকুৱা কি ইনভেষ্টমেন্টৰ টেক্স নালাগে যদি তুমি বা তোমাৰ এটা কোম্পানী যদি কৰবাত ইনভেষ্টমেন্ট কৰি আছা সেই তোমাৰ ইনকামৰ ইনভেষ্টমেন্টৰ টেক্স নালাগে তেতিয়াহ'লে কি এই ডাঙৰ কোম্পানীবোৰে টেক্স দিয়াৰ আগতে সিহঁতে প্ৰফিটটোক শিফট কৰি কেনে বেলেগ জগাত ইনভেষ্ট কৰি সৰুকে ইনভেষ্টমেন্ট কৰি লগাই দিয়ে আৰু গভৰ্নমেণ্টক টেক্স নিদিয়ে তো মানে লট যি লুপহোল আছে লুপহোলটোক ইউজ কৰি গভৰ্নমেণ্টৰ লিগেলি টেক্স পে নকৰাকে থাকে তো এই গাৰটো যেতিয়া আহিছে এই গাৰে এই বস্তুটো চেক কৰিব কি মানুহে যাতে উইলফুলি ইন্টেনশনালি মানে এইবোৰ লজৰ লুপহোল ইউজ কৰি যাতে টেক্সটোক কি কৰিব নোৱাৰে এভয়েড কৰিব নোৱাৰে okay so it is framed by the Department of Revenue under the Ministry of Finance GAAR was originally proposed in the Direct Tax Code 2009 and was targeted at arrangements or transactions made specifically to avoid taxes মানে Income Tax Act 1961 ত যি provision আছিল হেবোৰক টাৰ্গেট কৰি হেবোৰত অলপ চেঞ্জেস আনিব বা অলপ মানে মডুলেশন আনিব সো দ্যাট মানুহে বহুত বেছি ট্যাক্স এভয়েড কৰিব নোৱাৰে ফাইন এটু ক্লাছৰ আজি লাষ্ট পাৰ্ট হয় মানে PYQs আগত Laffer's curve is very important questions আহিব পাৰে The Laffer's curve is a theoretical model that shows the relationship between a government's tax rate and the amount of tax it collects মানে মই আগতে কৈ দিও before showing you the graph কি এটু Laffer's curve এটা relationship দেখায় কি গভর্নমেন্টৰ tax rateৰ relation with tax revenue tax rate কি গভর্নমেন্ট কিমান percentage tax rate লগাই আছে tax revenue কি গভর্নমেন্টে কিমান tax revenue collect কৰে হেতু দেখা যায় Laffer curve হেতু কয় কি এটা টাইম এনেকুৱা থাকে যেতিয়া ৰেট বাঢ়ি গৈ থাকে এটা পিক পয়েন্ট আহিব ভালকে শুনিবা এটা পিক পয়েন্ট আহিব যত ট্যাক্স রেভিনিউ হাইয়েস্ট হ'ব কিন্তু তার বেশি যদি ট্যাক্স রেট বঢ়াই দিয়া যায় তেতিয়া ট্যাক্স রেভিনিউ ফল কৰে যেনেকুৱা এইটো বস্তু গ্ৰাফটো তুমি চোৱা ইয়াতে কি ইয়াতে এটা ইনভাৰ্টেড ইউ শেপ হৈ আছে ন এই যোনটো y এক্সিস হয় এইটো গভর্নমেন্ট রেভিনিউ হয় আৰু x এক্সিসটো ট্যাক্স ৰেট হয় সো যদি তুমি 0 ৰ পৰা এনেকা t লগে আহা এই যে সাবা মই কাৰ্সাৰটো যে মুভ কৰি আছো 0 ৰ পৰা যদি t লগে তুমি আহা তেতিয়া তুমি সাবা লাহে ট্যাক্স ৰেট বাঢ়ি আছে এন্ড দ্য ৰেভিনিউ ইজ অলসো ইনক্ৰিজিং ঠিক আছে ট্যাক্স ৰেট বাঢ়ি আছে আৰু ট্যাক্স ৰেট ইনক্ৰিজ হৈছে তাৰপিছত এটা এনেকুৱা পয়েন্ট পালে যত গৈ ট্যাক্স ৰেভিনিউ ফল কৰা আৰম্ভ কৰিলে as soon as the tax rate rise কি 0 ৰ পৰা t লকে যেতিয়া ট্যাক্স ৰেট বাঢ়িছে ট্যাক্স ৰেভিনিউ বাঢ়িছে কিন্তু টিৰ পিছত যেতিয়া আকৌ ট্যাক্স ৰেট বাঢ়া আৰম্ভ হৈ যায় তেতিয়া গভৰ্নমেন্ট ৰেভিনিউ ফল কৰা আৰম্ভ কৰে কিয় বিকজ তেতিয়া মানুহে চাইছে কি বহুত বেছি ট্যাক্স ৰেট হৈ গল তেতিয়া মানুহে ব্ল্যাক মানি ক্ৰিয়েট কৰা ষ্টাৰ্ট কৰে কিংবা মানে ট্যাক্স লজ দিয়ে ট্যাক্স এভয়েডেন্স কিংবা ইভেজন কৰা ষ্টাৰ্ট কৰিব এটোৱে হল Laffer's curve নিয়ম The Laffer's curve is a theoretical model that shows the relationship between a government's tax rate and the amount of tax revenue it collects. The curve is shaped like an inverted U with the ideal tax rate at the peak. This means that there is an optimal tax rate that maximizes revenue and that tax rates that are too high or too low will result in less revenue. মানে ইয়াতে যোনটো তোমাৰ ৰেট হ'ব এই যে টি ইটো আইডিয়াল ট্যাক্স ৰেট বুলি কোৱা হয় যেতিয়া ট্যাক্স ৰেট হাই থাকিব
তাৰ বেছি হৈ গ'লে টেক্স ৰেভিনিউ কমিব, তাৰ কম থাকিলেও টেক্স ৰেভিনিউটো কমে হ'ব। ঠিক আছে, যদি ক্লিয়াৰ তোমালোকৰ আমি ষ্টাৰ্ট কৰোঁ আমাৰ PYQs. ঠিক আছে, let's start with the first question. With reference to India's decision to levy an equalization tax of 6% on online advertisement services offered by non-resident entities, which of the following statement is or are correct? The non-resident entities that offer advertisement services in India can claim tax credit in their home country under the double taxation avoidance agreement. The equalization tax applies only to services where the payment exceeds 1 lakh in a financial year. সেইটো বাৰু তোমালোকৰ জানিব লাগিব, এইটো কিন্তু বস্তুৰ ইউজ কৰি তুমি ক'ব নোৱাৰিবা। আমি ডাইৰেক্টলি এটা আনসাৰটো চাওঁ। The answer is D, neither 1 or 2. Key explanation আছে, non resident entities subject to equalization levy cannot claim a tax credit. মানে যোনবোৰ non resident entity হয়, মানে বাহিৰৰ যোনবোৰ entity হয়, ইহঁতৰ নিজৰ কান্ট্ৰিত বা ইণ্ডিয়াৰ পৰা এই যে টেক্সটো ইহঁতে পে কৰিছে সেইটো কিন্তু ক্লেইম কৰিব নোৱাৰিব। The equalization levy applies to individual transaction exceeding rupees 1 lakh non-cumulative payments in a financial year. ঠিক আছে, এইটো তোমালোক আনসাৰ দিব নালাগে, এইটো চাও। এইটো চোৱাচোন, under which of the following circumstance may capital gain arise? Number 1, when there is ওকে ডেজি কিয় ধৰিব নোৱাৰিলে নো ইছ্যুজ পাই যাবা, এইটো এবাৰ চাই ল'বা তোমালোকে কুৱেশ্যনটো। মানে যোনটো লাষ্ট এই কুৱেশ্যনটো কৈছো এইটো ইজ এবাউট দ্য ইকুৱেলাইজেশ্যন লেভি। তো ইকুৱেলাইজেশ্যন লেভি আৰু ডাবল টেক্সেশ্যন ল এগ্ৰিমেণ্টৰ কি কি ৰুল আছে সেইবোৰ চাব লাগিব। মানে গাৰৰ কথাও ইয়াতে আছে, সেইবোৰ ৰুলছ তোমালোকৰ অলপ চাব লাগিব। ঠিক আছে, তো ইয়াতে জাষ্ট দুটা পইণ্ট তোমালোকক দিয়া হ'ল, কি দুটা ইনফৰ্মেশ্যন মোৰ ছাইডৰ পৰা দিলোঁ, কি ডাবল টেক্সেশ্যন ল এগ্ৰিমেণ্টৰ মতে ইকুৱেলাইজেশ্যন লেভিটো নন ৰেচিডেণ্ট কোম্পানীয়ে ক্লেইম কৰিব নোৱাৰিব। ঠিক আছে, আৰু ইকুৱেলাইজেশ্যন লেভি এপ্লাইজ টু ইণ্ডিভিজুৱেল ট্ৰানজেকশ্যন এক্সিডিং 1 lakh rupees নট কিউমুলেটিভ পেমেণ্টছ ইন আ ফিনান্সিয়েল ইয়াৰ। নন কিউমুলেটিভ মানে কি, যোনটো কম্পাউণ্ডিং নহয়, এটাৰ ওপৰত এটা নালাগে। ইয়াতে কি কৈছিলে, ইকুৱেলাইজেশ্যন লেভি এপ্লাইজ অন ডাবল টেক্সেশ্যন ল এগ্ৰিমেণ্ট চাৰ্ভিচেছ ৱেৰ দ্য পেমেণ্ট এক্সিডছ 1 lakh in a financial year. অলৰাইট, বাট এইটো নন কিউমুলেটিভ হ'ব। নন কিউমুলেটিভ মানে কি, নন কিউমুলেটিভ পেমেণ্ট মানে এনেকুৱা হ'ল যে the payment that has been received, it is accumulating upon one upon another. Okay, এইটো আনসাৰ কৰাচোন। নো ইছ্যুজ লাগিলে মই ডাবল টেক্সেশ্যন ল এগ্ৰিমেণ্ট আৰু গাৰৰ ওপৰত এটা বেলেগ এটা লেকচাৰ লৈ আনিম, কোনো কথা নাই। লেকচাৰটো লৈ এইটো মানে একচুৱেলি টাইম লাগিব লেকচাৰটো বুজাবৰ কাৰণে, এটলিষ্ট ইট উইল ৰিকুৱায়াৰ 1.5 an hour to read about that. So I will try to bring one topic, a single class or a single video where I will explain everything and get it to you. এইটো ক'বাচোন, which of the following circumstances may capital gains arise? Capital gain, when there is an increase in the sale of a product, when there is a natural increase in the value of property owned, when you purchase a painting and there is a growth in its value due to an increase in property. সবে আনসার কি কৰিছে, বি কৰিছে, absolutely right, B is the correct answer. কাৰণ সেলস অফ প্ৰডাক্ট এইটো কেপিটেল গেইন নহয়, যেতিয়া তুমি তোমাৰ এছেটৰ ভ্যালু বাঢ়ি থাকে তাৰপিছত যদি সেল কৰা এইটো কেপিটেল গেইন বুলি কয়। Yes, everyone is correct. Okay, এইটো চোৱা, GST question, advantages of implementing GST. It will replace multiple taxes collected by multiple authorities and will thus create a single market in India. It will be drastically reduce the current account deficit of India and enable it to increase its foreign exchange reserve. It will enormously increase the growth size of the economy of India and will enable it to overtake China in the near future.
So everyone is giving A answer. Yes, A is the correct answer. Very good. Next, Sabha, the sales tax you pay while purchasing toothpaste. এইটো বহুত পুৰণা হয় sales tax যেহেতু এতিয়া নাই, so এইটো কোনো মানে এপ্লিকেবল নহয়, বাট আহিছিলে বুলি এইটো দি দিয়া হ'ল আৰু, বাট ষ্টিল ট্ৰাই। sales tax টো নাই বাৰু, কি আছিল যদি কাৰোবাৰ কিবা নলেজ যদি আছে। মানে ইয়াতে কোনে ইম্পোজ কৰে আৰু কোনে কালেক্ট কৰে। Here the answer will be C. Sales tax এনেকুৱা এটা টেক্স আছিলে যোনটো ষ্টেট গভৰ্ণমেণ্টে ইম্পোজ কৰিছিলে আৰু ষ্টেট গভৰ্ণমেণ্টে কালেক্ট কৰিছিলে। এইটো ইম্পৰ্টেণ্ট হয়, জানিব লাগিব। অ'কে, চ' আৰু 2003 চি এইটো বহুত পুৰণা হৈ গ'ল বাৰু, মই দিছোঁ, বাট ষ্টিল তোমালোকে এবাৰ ট্ৰাই কৰি ল'বা। মই বাৰু আৰু ডিছকাছ কৰা নাই এইটো। হা, ইয়াতে FRBM-ৰ কথা অলপ কৈ দিওঁ। FRBM-টো কি হয়? FRBM বাৰু এতিয়া বাৰু এইটো ৰিনিউ হোৱা নাই। FRBM-টো ইট ইজ দ্য, ভালকে শুনিবা, FRBM ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্ট। FRBM এক্ট বুলি এটা আছে। এই এক্টে কি কয়, কি গভৰ্ণমেণ্টে কিমান ফিস্কেল ডেফিচিট ৰাখিব পাৰিব, গভৰ্ণমেণ্টে কিমান ডেট টু GDP ৰেচিঅ' ৰাখিব পাৰিব, গোটেইটোৰ এটা এক্ট আছিলে। যেনেকুৱা 2020 লৈকে FRBM এক্ট মতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফিস্কেল ডেফিচিট হৈ যাব লাগিছিলে লেছ দেন 3%, কিন্তু গভৰ্ণমেণ্টে এইটো 3%ত কম কৰিব পৰা নাই। বৰ্তমান যোনটো আমাৰ ফিস্কেল ডেফিচিটৰ টাৰ্গেট হয় কি বাই 2026 গভৰ্ণমেণ্টে 4%ৰ তলত আনিব। ঠিক আছে, বাট FRBM-টো ফাৰ্ডাৰ নতুনকৈ ৰিভিউ হোৱা নাই। অলৰাইট, চ' বাট FRBM ৰিভিউ কমিটিৰ এটা ৰিপৰ্ট আছে, সেইটো আমি চাওঁ কি কুৱেশ্যন। The FRBM review committee has recommended a debt to GDP ratio of 60% for the general combined government by 2023, comprising 40% of the central government and 20% of the state government. The central government has domestic liabilities of 21% of GDP as compared to that of 49% of state government. As per the Constitution of India, it is mandatory for a state to take the central government consent for raising any loan in the former owes any outstanding liability to the later. কি হ'ব এইটো আনসাৰ? এনিওয়ান? যদিও নাজানা এইটো আইডিয়া লগাই কৈ দিব পাৰা। Yes, C is the correct answer. A1 and 3 only. All right, so we are done with our PYQs. So thank you so much to you people. So আজি অলপ আমাৰ ক্লাছ কৰোঁতে অলপ প্ৰব্লেম এটা হৈ গৈছিলে, বিকজ এতিয়া কোনো ঠিক ঠিকানা নাই। কাৰেণ্টৰ প্ৰব্লেম যেতিয়া তেতিয়া হ'ব পাৰে আৰু, বাট আমি এটা বেকআপ এটা ৰাখিছিলোঁ বুলি আজি ক্লাছটো ল'ব পাৰিলোঁ। চ' হোপফুলি আৰু আমাৰ এনেকুৱা ইলেক্ট্ৰিচিটিৰ প্ৰব্লেম যাতে নহয়। উই জাষ্ট প্ৰে টু গড অৰ প্ৰে টু APDCL এণ্ড গভৰ্ণমেণ্ট অফ আছাম কি আমি ইলেক্ট্ৰিচিটি ভালকৈ পাই থাকোঁ আৰু ক্লাছকেইটা যেনেকুৱা স্মুথলি হৈ আছিলে আমি তেনেকুৱা স্মুথলি ক্লাছটো কৰোঁ। So for today, I am signing off. Take care and good night. We will see you tomorrow. Bye-bye.